আমিতে ক্লাস 9ৰ তৃতীয় অধ্যায় স্থানাংক জ্যামিতি এই চ্যাপ্টারটো আলোচনা করিম। স্থানাংক জ্যামিতিত মূলত আমি কি করো কোনো এটা বস্তুর অবস্থানৰ বিষয়ে আলোচনা করো। অবস্থান আমি কি কি ধরনে দিব পাৰো এই বিষয়ে অধ্যয়ন করা যায় স্থানাংক জ্যামিতিত। সো এনেকুৱা কথা হয় যদি মোর ঘরটো কোট হয় এইটো যদি মই বেলেগ এজনক কবলগিয়া হয় তেতিয়াহলে মই সদায় কি করব লাগিব বেলেগ এটা লোকেশনের আলম লব লাগিব বা বেলেগ এটা রাস্তা বা বেলেগ এটা চারিআলির আলম লব লাগিব আর কব লাগিব এই রাস্তাটোর পৰা এক কিলোমিটার দূরত্বত বা এই চারিআলিটোর পৰা অমুক ফালে আগুয়াই গৈ কেনে দুই কিলোমিটার আগত মোৰ ঘৰ এনেকুৱাকে কব লাগিব। অর্থাৎ কি বস্তু এটার অবস্থান যদি আমি দিবলগীয়া হয় বা বেলেগৰ আগত বর্ণনা কৰিবলগীয়া হয় আমি সদায় কি কৰিব লাগে বেলেগ কিবা এটা স্থির বিন্দুৰ আমি আলম লবলগীয়া হয়। স্থির বিন্দুটো কি হব পাৰে আমাৰ দৈনন্দিন জীৱনত দৈনন্দিন ক্ষেত্ৰত এটা ৰাজপথ হব পাৰে বা এটা চাৰিআলি হব পাৰে এখন বজাৰ হব পাৰে এনেকুৱা বিভিন্ন স্থির বিন্দু আমি লওঁ আৰু সেই নির্দিষ্ট বিন্দুটোৰ পৰা আমি দূৰত্ব কিমান হয় সেইটো বৰ্ণনা কৰি কেনে আমি যিকোনো এটুকুৰা ঠাইৰ বা এটা বস্তুৰ অৱস্থান আমি দিওঁ। এই ক্ষেত্ৰত এনেকুৱা হয় যদি আমাক কোনোবাই সোধে গুৱাহাটীৰ পৰা বৰপেটাৰ দূৰত্ব কিমান বা বৰপেটা ক'ত বুলি যদি সোধে তেতিয়াহ'লে আমি যদি কাৰোবাক ক'বলগীয়া হয় তেতিয়াহ'লে আমি ক'ম গুৱাহাটীৰ পৰা উত্তৰ দিশত 100 কিলোমিটাৰ দূৰত্বত বৰপেটা ডিষ্ট্ৰিক্ট। তো এনেকুৱা হয় এতিয়া আমাক এক্সাৰচাইজ 3.1ত কুৱেশ্যন নাম্বাৰ 1-2 দিছে তোমাৰ পঢ়া টেবুলৰ ওপৰত থকা টেবুল লেম্পটোৰ অৱস্থান আন এজনক কেনেকৈ বৰ্ণনা কৰিবা। সো আমি টেবুল লেম্পটো এখন টেবুলৰ ওপৰত ৰাখিছোঁ টেবুল লেম্পটো থকা টেবুলখন মই 2D ৰাখি আছোঁ এইটো ইয়াৰ প্ৰস্থ হয় আৰু টেবুলখনৰ দিগ এতিয়া সচৰাচৰতে আমাৰ কি হয় টেবুল এখন আয়তাকাৰ হয় গতিকে আমি আয়ত ক্ষেত্ৰ এটা আঁকিছোঁ টেবুলৰ ওপৰৰ পৃষ্ঠভাগ হিচাপে। সো আমি কি কৰিলোঁ আয়ত ক্ষেত্ৰ এটা আঁকিলোঁ কিয়নো টেবুল সচৰাচৰতে কি হয় আয়ত আকৃতিৰ হয় টেবুলৰ ওপৰৰ পৃষ্ঠভাগ। এতিয়া আমি যদি চাবলৈ যাওঁ এই টেবুলখনৰ ক'ৰবাত ইয়াত আমি টেবুল লেম্পটো থ'ম টেবুল লেম্পটো আমি কি কৰিব লাগিব এটা বিন্দু হিচাপে ল'ব লাগিব এনেকুৱা এটা বৃত্তাকাৰ ডাঙৰ এটা অৱস্থান আমি ল'ব নোৱাৰিম আমি কি কৰিব লাগিব টেবুল লেম্পটোক আমি এটা বিন্দু বুলি ভাবি ল'ম। তো এই বিন্দুটোৰ আমি অৱস্থান দিব লাগে বা বৰ্ণনা কৰিব লাগে এই বিন্দুটোৰ অৱস্থান বৰ্ণনা কৰিব লাগিলে আমি অলপ আগত ক'লোঁ কি আমি স্থানাংক জ্যামিতিত যদি এটা নিৰ্দিষ্ট বিন্দু বা নিৰ্দিষ্ট বস্তুৰ অৱস্থান বৰ্ণনা কৰিব যাওঁ সদায় বেলেগ স্থিৰ বিন্দু এটাৰ বা স্থিৰ ৰেখা এডালৰ আলম ল'বলগীয়া হয়। এতিয়া এই বিন্দুটোৰ দূৰত্ব কিমান হ'ব এইটো কৈ কেনে আমি কি কৰিম এই বিন্দুটোৰ অৱস্থান আমি বেলেগ এজনৰ লগত বৰ্ণনা কৰিম। এতিয়া দূৰত্ব ক'ৰ পৰা জুখিম আমি এইটো বিন্দুৰ পৰা দূৰত্ব জুখিব পাৰোঁ নতুবা এইটো কাষৰ পৰা আমি দূৰত্ব জুখিব পাৰোঁ বিন্দুটোৰ নতুবা এইটো কাষৰ পৰাও আমি দূৰত্ব জুখিব পাৰোঁ এইটো নকৰিলে এইফালৰ কাষটোৰ পৰা আমি দূৰত্ব জুখিব পাৰোঁ নতুবা এইফালৰ কাষটোৰ পৰাও দূৰত্ব জুখিব পাৰোঁ। একেধৰণে ইয়াত থকা বিন্দু 4টা বিন্দু আছে শীৰ্ষবিন্দু আয়ত ক্ষেত্ৰটোত চ' 4টা শীৰ্ষবিন্দুৰ পৰা দূৰত্ব জুখি কেনে আমি বৰ্ণনা কৰিব পাৰোঁ। এতিয়া বিন্দুৰ পৰা যদি আমি দূৰত্ব জোখোঁ তাতকৈ বেছি সুবিধাজনক হ'ব আমাৰ যদিহে আমি এনেকুৱা কাষৰ পৰা দূৰত্ব জোখোঁ বৰ্ণনা কৰিবলৈ বেছি আমাৰ সুবিধাজনক হয়। এতিয়া কাষৰ পৰা যদি আমি যদি দূৰত্ব জোখোঁ আমি সদায় কি কৰিব লাগিব অনুক্ৰমিক দুটা কাষৰ পৰা দূৰত্ব জুখি কেনে আমি দুয়োটা কাষৰ পৰা কিমান কিমান দূৰত্বত টেবুল লেম্পটো আছে এইটো আমি ক'ব লাগিব তেতিয়াহে আমাৰ বৰ্ণনাটো সম্পূৰ্ণ হ'ব। এতিয়া আমি ইচ্ছা কৰিলে এই দুটা কাষৰ পৰা টেবুল লেম্পটোৰ দূৰত্ব জুখিব পাৰোঁ নতুবা এই দুটা কাষৰ পৰাও দূৰত্বটো জুখিব পাৰোঁ নতুবা এই দুটা কাষৰ পৰা আমি দূৰত্বটো জুখিব পাৰোঁ নতুবা এই দুটা কাষৰ পৰা দূৰত্বটো জুখিব পাৰোঁ। আমি সদায় মন কৰিব লাগিব কি হ'ব লাগিব যি দুটা কাষৰ পৰা আমি টেবুল লেম্পটোৰ দূৰত্ব জুখিম সেই কাষ দুটা অনুক্ৰমিক হ'ব লাগিব। এতিয়া ইয়াৰ পিছত এটা কথা আহিলে এই কাষটোক আমি কেনেকৈ চিনাক্ত কৰিম বা এই কাষটোক আমি কেনেকৈ চিনাক্ত কৰিম ইয়াৰ কাৰণে আমি এনেকুৱা কৰিব পাৰোঁ আমি যিটো ভূগোলত আমি শিকি আহিছোঁ ওপৰৰ ফালে সদায় কি হয় উত্তৰ দিশ হয় তলৰ ফালে দক্ষিণ হয় এইফালে হ'ব পূব এইফালে হ'ব পশ্চিম গতিকে এই কাষটোৰ নাম আমি কি বুলি ক'ম এই কাষটোৰ নাম আমি ক'ব পাৰোঁ দক্ষিণ কাষ একেধৰণে ওপৰৰ ফালৰ কাষটো আমি ক'ব পাৰোঁ উত্তৰ কাষ
तार पिसत ए काखटोर नाम आमी दिबो पारो पश्चिम काख आरो एतु काख आमार होय आसे पूर्व काख टेबुल हम कने क्वाके थाकिबो इयार उपरत ए नाम केटा बेलेक बेलेक हबो पारे सो आमी मोटामुटी के एने क्वाके लइसु एतु दक्षिण काख एतु उत्तर काख एतु पश्चिम काख एतु पूर्व काख आमी जदि देखो साउ उत्तर काख आरो दक्षिण काख तु की होय दिघल होय गतिके एतु की हबो दिघ हबो एतु हबो दिघ एतु प्रस्थ हबो एतु हबो प्रस्थ एतिया आमी टेबुल लैम्प तुर लम्ब दूरत्व लम दक्षिण काखर पराय ललो तो एनेपा लले आमी एखिनि किमान दूरत्व हाय आमी जुखिबो लागिबो आमार टेबुलखनर जदि आमी जुखु तेतिया हाले एखिनि एटा निर्दिष्ट दूरत्व पुआ जाबो एतु आमी जदि साओ दक्षिण काखर एतु की हाय लम्ब दूरत्व गतिके एतु किमान डिग्री हबो 90 डिग्री हबो आरो आयताकार जेतुके आसिल टेबुलखन एतु किमान आसिले शीर्ष बिंदु 90 डिग्री कोणे होइसिले ओटिके आमी दक्षिण काखत लैके जेतु दूरत्व जुखिम एतु कार समान्तराल हबो पश्चिम काखर लगत समान्तराल हबो एटा पश्चिम काख लैके जदि आमी दूरत्व जुखु तेतिया होले कि हबो एनेकवाके आमी एटा दूरत्व पाम सो इ आकु कि हबो दक्षिण काखर लगत समान्तराल हबो एतु कि आमी लम लम्ब दूरत्व लम एटा एनेके जुखि केने जदि आमी एतु 50 सेन्टिमिटार पाओ एतु जदि आमी 90 सेन्टिमिटार पाओ एबिला धरिलुआ कथा हाय आमी एक्चुअली जुखिले पाइ जाम तो आमी धरि लैछु दक्षिण काखर पर आमी किमान पालु 50 सेन्टिमिटार दूरत्वत बिन्दुतु पालु आरो पश्चिम काखर पर बिन्दुतु किमानत पालु 90 सेन्टिमिटार दूरत्वत पालु गतिके एतिया एई बिन्दुतु कि आसिले आमार टेबुल लैम्पटु आसिले गतिके आमी टेबुल लैम्पटुर अवस्थान एतिया आमी दिबो पारिम केनेके कबो पारिम दक्षिण काखर दिघर पड़ा टेबुल लैम्प तो 50 सेन्टिमिटार आटर आसे आरो पश्चिम काखर बेकेटत आमी प्रस्थ लिखिम प्रस्थर पड़ा 90 सेन्टिमिटार आटरत आसे सो जदि आमी दुटा अनुक्रमिक काखर पड़ा जदि आमी दूरत्व जुखि एने कओ तेतिया होले आमार कि हबो वर्णना तो सम्पूर्ण हबो सो आमी इयार वर्णना दिबो लागिले एनेकवा लिखिबो पारु छबिटो आमी आकिबो लागिबो छबिटो आकिले आमी एनेकवा लिखिम टेबुल लैम्प तो दक्षिण काखर परा किमान आतरत पाइसिलु आमी छबिटुत लिखिसु 50 सेन्टिमिटार गतिके आमी लिखिम 50 सेन्टिमिटार आतरत आसे आरु एटा 50 सेन्टिमिटार आतरत थाकिले ए गोटे लाइनटुते थाकिबो पारे इयात जदि थाकिले हाय तेतियाव कि होले 50 सेन्टिमिटार आतरते होले इयात जदि थाकिले हाय एनेकाके आमी जुखिले 50 सेन्टिमिटार आतरते पालु हाय जेतु कारणत इयार लगत अनुक्रमिक एटा काखर पर आमी आरो को दूरत्वतु जिबो लागे आमी पश्चिम काखर पर आलो लैछु सो पश्चिम काखत एतु कि आसिले सुति बाहु आसिले टेबुलखनर सुति साइड एटा आसिले गतिके आमी लिखिम कि प्रस्थ आरो पश्चिम पश्चिम काखर बेकेटर एक लिखिम प्रस्थ पश्चिम काखर परा किमान दूरत्व आसिले 90 सेन्टिमिटार दूरत्व आसिले गतिके आमी लिखिम 90 सेन्टिमिटार आतरत आसे এনেকুৱাকৈ আমি টেবুল লেম্পটোৰ বৰ্ণনা দিব পাৰোঁ টেবুল লেম্পটোৰ অৱস্থানৰ বিষয়ে আমি বেলেগ এজনক জনাব পাৰোঁ সো ইয়াৰ মূল আমাৰ শিকিবলগীয়া কথা কোনখিনি হয় আমি এনেকুৱা এখন টেবুলত আমি কি কৰিছোঁ টেবুল লেম্পটোৰ অৱস্থান বৰ্ণনা কৰিছোঁ আমি ইয়াত কি জানিলোঁ অৱস্থান বৰ্ণনা কৰিবলৈ যাওঁতে আমি কি ললোঁ পৰস্পৰ লম্বভাৱে থকা দুটা কাখৰ পৰা দূরত্ব জুখিলু কার টেবুল ল্যাম্পটোর আর এই দূরত্বটো কি হয় লম্ব দূরত্ব মানে কি ন্যূনতম দূরত্ব অর্থাৎ আমি কি করেছো টেবুল ল্যাম্পর পড়া আমি
দক্ষিণ কাষৰ যিটো দিক আছিলে তাত লম্ব অংকন কৰি কেনে লম্বটোৰ দূৰত্ব জুখিছোঁ আৰু পশ্চিম কাষৰ যিটো দিক আছিলে ইয়াতো কি কৰিছোঁ লম্ব অংকন কৰি কেনে দূৰত্ব জুখিছোঁ আৰু দুটা অনুক্ৰমিক কাষ লোৱাৰ কিহৰ কাৰণে দৰকাৰ হৈ পৰে কাৰণ যদি আমি অকল এটা কাষ লওঁ তেতিয়াহ'লে পঞ্চাছ চেণ্টিমিটাৰ দূৰত্বত এই গোটেই লাইনটোৱে আমাৰ পঞ্চাছ চেণ্টিমিটাৰ দূৰত্বত থাকিব গতিকে আমি এটা সঠিক অৱস্থান পাব লাগিলে আমি কি কৰিব লাগে দুটা অনুক্ৰমিক কাষৰ পৰা দূৰত্ব জুখি কেনে আমি বৰ্ণনা কৰিব লাগে সো আমাৰ কুৱেশ্যন নাম্বাৰ ওৱান হৈ গ'ল এতিয়া আমি ইয়াৰ পৰা কি শিকিলোঁ আমি এটা বস্তুৰ অৱস্থানৰ বিষয়ে বৰ্ণনা দিবলৈ শিকিলোঁ নেক্সট আমি কুৱেশ্যন নাম্বাৰ টু ল'ম আমি এতিয়ালৈকে এক্সাৰচাইজ 3.1ৰ কুৱেশ্যন নাম্বাৰ ওৱান শিকিলোঁ কুৱেশ্যন নাম্বাৰ ওৱানত আমি কোনো এটা বস্তুৰ অৱস্থান দিবলৈকে শিকিলোঁ এতিয়া আমি কুৱেশ্যন নাম্বাৰ টু লৈছোঁ কুৱেশ্যন নাম্বাৰ টুত আমি কোনো এখন ঠাইৰ নক্সা আঁকিবলৈকে শিকিম এতিয়া আমাক কুৱেশ্যন নাম্বাৰ টু দিছে এখন মহানগৰৰ দুটা প্ৰধান পথ আছে যি দুটা মহানগৰৰ কেন্দ্ৰস্থলত এটাৰ ওপৰেৰে আনটো পাৰ হৈ গৈছে ৰাস্তা দুটাৰ এটা উত্তৰ দক্ষিণ দিশত আৰু আনটো পূব পশ্চিম দিশত আছে চ' মই ইয়াত কি কৰিছোঁ প্ৰধান পথ দুটা ৰঙা কালাৰ দি আঁকিছোঁ ইয়াৰ কি আছে কেন্দ্ৰস্থলত চহৰখনৰ কেন্দ্ৰস্থলত দুয়োটা ৰাস্তাই এটা আনটোৰ ওপৰেৰে পাৰ হৈ গৈছে আৰু এটা কি আছে উত্তৰ দক্ষিণ দিশত থকা বুলি কৈছিলে গতিকে উত্তৰ দক্ষিণ দিশত থকাটো এইটো হ'ব আৰু আনটো কি আছিলে পূব পশ্চিম দিশত আছিলে পূব পশ্চিম দিশত থকা মূল পথটো হ'ব এইটো এন আৰু ই লিখিছোঁ এইটো ৰঙা চিনটোৱে কি বুজাইছে মূল পথটো বুজাইছে কোনটো দিশত থকা পূব পশ্চিম দিশত থকা ইয়াৰ পিছত আমাক কৈছিলে মহানগৰখনৰ আন পথবোৰ এই ৰাস্তা দুটাৰ সমান্তৰালকৈ আছে মহানগৰখনত থকা আন পথবিলাক কি আছে কিছুমান পথ এইটো পূব পশ্চিমকৈ থকা মূল পথটোৰ সমান্তৰালকৈ আছে আমি দেখিছোঁ এনেকুৱা পথ কোনটো পাইছোঁ এইটো এটা পাইছোঁ এইটো তিনি চাৰি পাঁচ এই পাঁচটা পথ কেনেকুৱাকৈ আছে কাৰ লগত সমান্তৰালকৈ থকা আমি দেখিবলৈ পাইছোঁ এই পাঁচটা পথ আমি পূব পশ্চিমকৈ থকা মূল পথটোৰ সমান্তৰালকৈ থকা আমি দেখিবলৈ পাইছোঁ ইয়াৰ পিছত আমি উত্তৰ দক্ষিণকৈ যিটো মূল পথ আছিলে ইয়াৰ সমান্তৰালকৈও আমি পাঁচটা উপপথ দেখিবলৈ পাইছোঁ এইকেইটা হৈছে এইকেইটা ওৱান টু থ্ৰী ফ'ৰ ফাইভ এক নম্বৰ উপপথটো হৈছে এইটো থিয়কৈ যিটো আছে এইটো কাৰ সমান্তৰালকৈ আছে তেতিয়াহ'লে উত্তৰ দক্ষিণাকৈ থকা মূল পথটোৰ সমান্তৰালকৈ আছে একেধৰণে দুই তিনি চাৰি পাঁচ পথ এইকেইটা হয় ওপৰৰ ফালে থকাকেইটা তো উলম্বকৈ থকা পথ এই পাঁচটা এই পাঁচটা কাৰ সমান্তৰালকৈ আছে উত্তৰ দক্ষিণাকৈ থকা মূল পথটোৰ সমান্তৰালকৈ আছে একেধৰণে অনুভূমিকভাৱে থকা পথকেইটা এইটো ওৱান এইটো টু ইয়াৰ পৰা এইটো থ্ৰী এইটো ফ'ৰ আৰু এইটো ফাইভ এইকেইটা কাৰ সমান্তৰালকৈ আছে পূব পশ্চিমাকৈ থকা মূল পথটোৰ সমান্তৰালকৈ আছে এতিয়া আমাক কৈছে কি মহানগৰৰ আন পথবোৰ এই ৰাস্তা দুটাৰ সমান্তৰালকৈ আছে আৰু এটাৰ পৰা আনটোৰ দূৰত্ব 200 মিটাৰ অৰ্থাৎ এইখিনি দূৰত্ব কিমান হ'ব এইখিনি দূৰত্ব হ'ব প্ৰকৃত দূৰত্ব হ'ব 200 মিটাৰ দুটা ৰাস্তাৰ মাজৰ ব্যৱধান ইয়াৰ পৰা ইয়ালৈকে যদি আমি চাওঁ তেতিয়াহ'লে কি হ'ব 200 মিটাৰ এইটো কি প্ৰকৃত দূৰত্ব আমাক কৈছে কি এতিয়া 1 চেণ্টিমিটাৰ ইকুৱেল টু 200 মিটাৰ বুলি ধৰি তোমাৰ বহীত মহানগৰখনৰ এটা মডেল অংকন কৰা প্ৰধান পথ আৰু আন পথবোৰ একেডাল সৰল ৰেখাৰে দেখুৱাবা এতিয়া আমাক কি কৈছে 1 চেণ্টিমিটাৰ ইকুৱেল টু 200 মিটাৰ লৈ কেনে এখন নক্সা আঁকিব দিছে গতিকে আমি মূল পথ যি ৰঙা দি দুটা মূল পথ আঁকিছোঁ ইয়াৰ পৰা এইটো ইষ্ট ৱেষ্ট ছাইডত থকা যিটো মূল পথ আছিলে ইয়াত কি কৰিব লাগিব আমি 1 চেণ্টিমিটাৰ 1 চেণ্টিমিটাৰত আমি দাগ কাটিব লাগিব 1 চেণ্টিমিটাৰ 1 চেণ্টিমিটাৰ দূৰত্বত আৰু সেই 1 চেণ্টিমিটাৰটোৱে কিমান বুজাব আমাৰ 200 মিটাৰ প্ৰকৃত দূৰত্ব 200 মিটাৰ বুজাব গতিকে আমি বহীত যেতিয়া আঁকিম আমি চাব লাগিব এইখিনি দূৰত্ব যাতে 1 চেণ্টিমিটাৰ হয় এইখিনি দূৰত্ব যাতে 1 চেণ্টিমিটাৰ হয় এইখিনি দূৰত্ব যাতে 1 চেণ্টিমিটাৰ হয় গতিকে আমি দাগবিলাক কিমানত কাটিম এইটো যদি 0 হয় 1 2 3 4 5 চেণ্টিমিটাৰত আমি যদি দাগবিলাক কাটি লওঁ এইফালেও যদি আমি দাগ কাটোতে এইটো জিৰত মিলাই লৈ কেনে 1 2 3 4 5 চেণ্টিমিটাৰ দাগবিলাক কাটি লওঁ কাটি লৈ কেনে আমি সমান্তৰালভাৱে পথবিলাক উপপথবিলাক আঁকি গ'লে এই নক্সাটো আমি পাই যাম এতিয়া আমাৰ এইখিনিতে নক্সা আঁকা হৈ গ'ল আমি এতিয়া ইয়াত দেখিছোঁ বহুতকেইটা চাৰিআলি পাইছোঁ এইটো এটা চাৰিআলি হৈছে এইটো এটা চাৰিআলি হৈছে এইটো এটা চাৰিআলি হৈছে এইটো এটা চাৰিআলি হৈছে আমি চকুৰে চাই কেনে গম পাওঁ প্ৰত্যেকটো চাৰিআলিয়ে কি নিৰ্দিষ্ট
এইটো চাৰিআলিৰ অৱস্থান নিৰ্দিষ্ট, এইটো চাৰিআলিৰ অৱস্থান নিৰ্দিষ্ট, এইটো চাৰিআলি যদি লওঁ তেতিয়াহ'লে এই চাৰিআলিটোৰ অৱস্থান নিৰ্দিষ্ট। গতিকে এটা নিৰ্দিষ্ট চাৰিআলিক আমি কি কৰিব লাগে, যদি আমি অৱস্থান বৰ্ণনা কৰিবলগীয়া হয় আমি এই বিন্দুটোৰ পৰা দূৰত্ব ল'ব পাৰোঁ, নতুবা আমি কি কৰিব পাৰোঁ এই বিন্দুটোৰ পৰা আমি পশ্চিম দিশত গ'লোঁ, পশ্চিম দিশত গৈ কেনে আমি উত্তৰ দিশত গ'লে যদি আমি চাৰিআলিটো পাওঁ। এইটো আমি এটা উদাহৰণৰ কাৰণে মই এই চাৰিআলিটো লৈছোঁ। এই চাৰিআলিটো পোৱাৰ কাৰণে আমি কি কৰিব লাগিব, এইটো মূল বিন্দু আছিলে আমাৰ য'ত দুয়োটা ৰাজপথে কাটাকাটি কৰিছিলে চহৰখনৰ মাজত, এইটো আমি যদি মূল বিন্দু বুলি লওঁ, ইয়াৰ পৰা যদি আমি আৰম্ভ কৰোঁ মূল বিন্দুৰ পৰা, তেতিয়াহ'লে আমি কি কৰিম, পূবা পশ্চিমাকৈ থকা উপপথটোৰে, চৰি, পূবা পশ্চিমাকৈ থকা মূল পথটোৰে আমি কি কৰিম, পূব দিশত যাম। কিমান যাম, 200 মিটাৰ কৈ আমি কিমান যাব লাগিব, 1000 মিটাৰ, অৰ্থাৎ 1 কিলোমিটাৰ যাম। আৰু ইয়াৰ পৰা আমি উত্তৰ দিশত যাব লাগিব, কিমান, 200 কৈ 600 মিটাৰ যাব লাগিব, গ'লে আমি এই চাৰিআলিটো পাম। গতিকে এই চাৰিআলিটোৰ অৱস্থান দিব গ'লে আমি কি কৰিব লাগিব, যদি আমি কিলোমিটাৰ মিটাৰ এইবিলাকৰ হিচাপত দিওঁ তেতিয়াহ'লে আমি কি ক'ম, মূল চাৰিআলিৰ পৰা, মূল ৰাজপথটোতাই যিটো চাৰিআলিত কাটিছিলে, ইয়াৰ পৰা কি হ'ব, উত্তৰ দিশত কিমান থাকিব, 600 মিটাৰ, আৰু পশ্চিম দিশত, চৰি, পূব দিশত কিমান থাকিব, 1000 মিটাৰ, অৰ্থাৎ 1 কিলোমিটাৰ। গতিকে এই চাৰিআলিটো কি হ'ব, মূল চকটোৰ পৰা, মূল চাৰিআলিটোৰ পৰা 1 কিলোমিটাৰ পূবে আৰু 600 মিটাৰ উত্তৰে অৱস্থিত হ'ব। আমি যদি অৱস্থান ক'বলগীয়া হয় তেতিয়াহ'লে এনেকুৱাকৈ ক'ম। এতিয়া আমাক কৈছে কি, তোমাৰ মডেলটোত চাৰিআলি বহুতো থাকিব, এটা নিৰ্দিষ্ট চাৰিআলি এটা উত্তৰ দক্ষিণ দিশে আৰু আনটো পূব পশ্চিম দিশে যোৱা দুটা পথে সৃষ্টি কৰিছে, প্ৰতিটো চাৰিআলি তলত দিয়া ধৰণে বুজোৱা হ'ব, যদি উত্তৰ দক্ষিণমুৱাকৈ থকা 2 নং পথটো, উত্তৰ দক্ষিণমুৱাকৈ থকা 2 নং পথ, এইটো হয় 2 নং পথটো, আৰু পূব পশ্চিম মুৱাকৈ থকা 5 নং পথটো, পূব পশ্চিম মুৱাকৈ থকা পথ এই গোটেইকেইটা হয় 5 নং পথ, এইটো হ'ব। চ' এই দুয়োটা পথে পৰস্পৰক ছেদ কৰা, ছেদ কৰি কেনে সৃষ্টি হোৱা চাৰিআলি কোনটো হয়, সৃষ্টি কৰি পৰস্পৰে পৰস্পৰক ছেদ কৰি সৃষ্টি হোৱা চাৰিআলি এইটো হয়। এই চাৰিআলিটোক কেনেকৈ বুজোৱা হ'ব বুলি কৈছে, চাৰিআলিটোক 2 পাছেৰে বুজোৱা হ'ব। এইটো কিহেৰে বুজোৱা হ'ব তেতিয়াহ'লে, 2 আৰু 5, 2 আৰু 5ৰে বুজোৱা হ'ব। এইটো কি, 2.5, এইটো স্থানৰ স্থানাংক, এই পইণ্টটোৰ এইটো স্থানাংক হ'ব 2.5, আমি ব্ৰেকেটৰ ভিতৰত লিখিম, বুজোৱা হ'ব এই প্ৰথা অনুসৰণ কৰি তলত দিয়া কেইটা উলিওৱা। আমাক ইয়াৰে কুৱেশ্যন নম্বৰ 1ত কি দিয়া আছে, কুৱেশ্যন নম্বৰ 1ত দিছে কিমানটা চাৰিআলি 4.3ৰে বুজোৱা হ'ব, কিমানটা চাৰিআলি 4.3ৰে বুজোৱা হ'ব। আমি অলপ আগত পাইছোঁ কি, ইয়াত থকা প্ৰত্যেকটো চাৰিআলিৰে অৱস্থান নিৰ্দিষ্ট, দুটা চাৰিআলিৰ অৱস্থান একে কেতিয়াও নহয়, গতিকে কিমানটা চাৰিআলিৰ অৱস্থান 4.3ৰে বুজোৱা হ'ব বুলি সুধিছে। এইটো 4.3 এটা নিৰ্দিষ্ট অৱস্থান, গতিকে কি হ'ব, অকল এটা চাৰিআলিয়ে পাম। আমি এই নক্সাটোত এতিয়া চাব লাগে, আমি যিটো শিকিছোঁ এইটো হয়নে নহয়, চ' কনফাৰ্ম হোৱাৰ কাৰণে আমি নক্সাটোত চাম। ইয়াত কি আছে, প্ৰথম আছে 4, গতিকে কোনটো উপপথ হ'ব, উত্তৰ দক্ষিণাকৈ থকা 4 নম্বৰ উপপথটো হ'ব, আৰু পিছত আছে 3, গতিকে পূব পশ্চিমাকৈ থকা 3 নম্বৰ উপপথটো হ'ব, 3 নম্বৰ উপপথ আছিলে এইটো। এতিয়া 3 নম্বৰ উপপথ আৰু 4 নম্বৰ উপপথ, এই দুয়োটা উপপথে ক'ত ক'ত কাটিছে, এইটো আমি যদি এনেকৈ হাতেৰে ধৰি কেনে চাওঁ তেতিয়াহ'লে এই বিন্দুটোত কাটিছে, গতিকে এই চাৰিআলিটো হ'ব। এই চাৰিআলিটোৰ অৱস্থান কিমান হ'ব, এই চাৰিআলিটোৰ অৱস্থান হ'ব 4 আৰু 3, গতিকে এই চাৰিআলিটোৰ অৱস্থান আমি দিব গ'লে 4.3ৰে দিম। ইয়াৰ বাদে বেলেগ ক'তো আমি 4.3 নাপাম, 4 পাব লাগিলে আমি এই যিটো উপপথ আছিলে এই উপপথটোত থাকিলে আমি কি পাম, গোটেইখিনিতে ইয়াতো 4 পাম, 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 কিন্তু 4ৰ লগত পিছত যদি 3 পাব লাগে তেতিয়াহ'লে এই বিন্দুটো ক'ত থাকিব লাগিব, 3 নং উপপথত থাকিব লাগিব। এতিয়া 4 নং উপপথ আৰু 3 নং উপপথে অকল এটা বিন্দুতে কাটিছে, গতিকে এই বিন্দুটোৰ স্থানাংক কি হ'ব, 4.3 হ'ব, গতিকে 4.3 এই অৱস্থান থকা চাৰিআলি আৰু বেলেগ আমি নাপাম, গতিকে ইয়াৰ এনচাৰ কিমান হ'ব, এনচাৰ হ'ব 1।
ইয়ার পিছত আমাক নেক্সট কোয়েশ্চন নাম্বার টু সুধিছে। কোয়েশ্চন নাম্বার টুত আমাক দিছে কিমানটা চারিআলি তিনি চারিরে তিনি চারি বুলি বুঝোৱা হব, কিমানটা চারিআলি তিনি চারি বুলি বুঝোৱা হব। এইটো একে হয় তিনি চারি এক নির্দিষ্ট স্থানাঙ্ক, গতি কি হব কিমানটা চারিআলি তিনি চারিরে বুঝোৱা হব, তিনি চারি এইটো কি হব এটাই চারিআলি থাকিব। আমি যদি নকশাখনত চাওঁ তেতিয়াহলে এনেকুৱা, এইটো তিনি হলে কোনটো তিনি হব, উত্তৰ দক্ষিণাকৈ থকা তিনি নম্বৰ উপপথটো হব, গতি উত্তৰ দক্ষিণাকৈ থকা তিনি নম্বৰ উপপথ হৈ আছে আমাৰ এইটো। এই গোটেই উপপথটোৰ কাৰণে কি হব এইটো বিন্দুটো কি থাকিব প্ৰথম তিনি আহিব, এইটো বিন্দুটো এইটো বিন্দুৰ কাৰণেও কি আহিব এইটোৰ কাৰণেও তিনি আহিব, ইয়াতো তিনি আহিব ইয়াতো তিনি আহিব, এইটো চাৰিআলিৰ কাৰণেও কি আহিব প্ৰথমত তিনি আহিব। এতিয়া তিনিৰ পিছত কি আছে চাৰি আছে, গতিকে পূবা পশ্চিমাকৈ থকা চাৰি নম্বৰ উপপথটোত আমি কি পাম গোটেইকেইটা বিন্দুতে পিছত কি পাম ইয়াত চাৰি পাম ইয়াত চাৰি পাম ইয়াত চাৰি পাম ইয়াত চাৰি পাম আৰু ইয়াত চাৰি পাম। ব্ৰেকেটত থকা দ্বিতীয় অংকটো চাৰি নম্বৰ উপপথ, এইটো পূবা পশ্চিমাকৈ থকাটোৰ কাৰণে দ্বিতীয় যিটো সংখ্যা হ'ব এইটো চাৰি হ'ব। গতিকে আমি যদি চাওঁ তেতিয়াহ'লে তিনি নম্বৰ উপপথ আছিলে এইটো উত্তৰ দক্ষিণাকৈ আৰু চাৰি নম্বৰ উপপথ আছিলে এইটো পূবা পশ্চিমাকৈ। আমি এনেকৈ যদি হাতেৰে ওপৰৰ ফালে উঠাই লৈ গৈ থাকোঁ তেতিয়াহ'লে এইটো চাৰিআলি পাম। এই চাৰিআলিটোৰ অৱস্থান কিমান হ'ব, এই চাৰিআলিটোৰ অৱস্থান হ'ব তিনি চাৰি। ইয়াৰ বাহিৰে তিনি চাৰি অৱস্থান থকা বেলেগ চাৰিআলি আমি নাপাম। আমি যদি এনেকৈ যিটো প্ৰচেছত আমি চাৰিআলিকেইটাৰ চিনাক্ত কৰিছোঁ একে প্ৰচেছত যদি আমি এইটো চাৰিআলি চিনাক্ত কৰোঁ ইয়াৰ অৱস্থান বেলেগ হ'ব, ইয়াৰ যদি চিনাক্ত কৰোঁ তেতিয়াহ'লে ইয়াৰ নামটো বেলেগ আহিব। গতিকে এইটো কি আছিলে কিমানটা চাৰিআলি আমাক সুধিছিলে, এনচাৰ এইটোৰ কিমান হ'ব ওৱান হ'ব। এতিয়া এনচাৰ কি পালোঁ, এটা চাৰিআলিৰ অৱস্থান আমি তিনি চাৰিৰে বুজাব পাৰিম। এতিয়া এইটো আছিলে আমাৰ নক্সাৰ কথা, ইয়াৰ পৰাই মূলতঃ আমাৰ কি হয় কাৰ্টেচিয় স্থানাংক প্ৰণালী আৰম্ভ হয়। আমি এইখিনি কৰিলে এইখিনিলৈকে কৰিলে আমাৰ 3.1 কুৱেশ্যন নম্বৰ টু কমপ্লিট হয়। এতিয়া ইয়াৰ পৰা আমি অলপ আগলৈকে যদি চিন্তা কৰি কেনে চাওঁ তেতিয়াহ'লে আমি স্থানাংক প্ৰণালীৰ যিটো মূল কাৰ্টেচিয় স্থানাংক প্ৰণালী হয় স্থানাংক জ্যামিতিৰ, চ' সেইটোৰ বিষয়ে আমি জ্ঞান আহৰণ কৰিব পাৰিম। এতিয়া আমাৰ ইয়াত যিটো পূবা পশ্চিমাকৈ থকা পথ আছিলে এইটো আমি কি লিখিছিলোঁ, এইফালে লিখিছিলোঁ ইষ্ট এইফালে লিখিছিলোঁ ৱেষ্ট। এইটো একচুৱেলি কি হয় আমি যদি এটা স্থানাংক প্ৰণালী কাৰ্টেচিয় স্থানাংক প্ৰণালীৰ কথা বিবেচনা কৰোঁ তেতিয়াহ'লে এইটোৱে হৈ যাব আমাৰ এক্স এক্সিছ আৰু ইয়াত থাকিব এক্স ডেচ, এইটো কি হ'ব এক্স এক্স ডেচ এক্সিছ। আৰু যিটো নৰ্থ আৰু ছাউথ লিখিছিলোঁ এইটো কি হৈ যাব ৱাই ৱাই ডেচ এক্সিছ ৱাই ৱাই ডেচ এক্সিছ। চ' আমাৰ কুৱেশ্যন নম্বৰ টু কমপ্লিট হৈ গৈছে, এতিয়া আমি কিছু আপগ্ৰেড কৰিম এইখিনিকে। চ' আমি কি কৰিম এইটো কি হৈ যাব আমাৰ অনুভূমিক অক্ষ হৈ যাব, ইয়াৰ নাম কি এক্স এক্স ডেচ, আৰু এইটো হৈ যাব আমাৰ উলম্ব অক্ষ, এইটো কি ৱাই ৱাই ডেচ। এতিয়া এইটোক আমি এক্স অক্ষ বুলি ক'লোঁ এইটোক ৱাই অক্ষ বুলি ক'লোঁ, দুয়োডাল অক্ষই পৰস্পৰে পৰস্পৰক 90 ডিগ্ৰী কোণত কাটিব, 90 ডিগ্ৰী কোণত কাটিব এটা বিন্দুত, যিটো বিন্দুত কাটিব সেইটোৰ আমি নাম দিম অ', সেই বিন্দুটোৰ নাম আমি দিম অ', আৰু আমি সকলোবিলাক দূৰত্ব আমি অ'ৰ পৰা জুখিম, গতিকে অ'ক আমি কি বুলি ক'ম মূল বিন্দু বুলি ক'ম বা স্থানাংক প্ৰণালীটোৰ কেন্দ্ৰবিন্দু বুলি ক'ম। চ' এইটো কি হ'ব মূল বিন্দু অ', ইয়াৰ স্থানাংক সদায় কি হ'ব জিৰ' জিৰ' হ'ব, যিহেতুকে আমি সকলোবিলাক দূৰত্ব এই অ' বিন্দুটোৰ পৰা জুখিম এইটো যিটো বিন্দু, গতিকে ইয়াৰ স্থানাংক কিমান হ'ব জিৰ' জিৰ' হ'ব। এতিয়া মই যদি ইয়াত থিয় হৈ থাকোঁ আৰু চহৰখন পৰিভ্ৰমণ কৰিম, মই ইয়াত আছোঁ মানে কিমানত আছোঁ মোৰ স্থানাংক জিৰ' জিৰ' হয়। এতিয়া মই এইফালে গ'লে এইটো পইণ্টত আহি গ'লে মোৰ এক স্থানাংক কিমান হৈ যাব ওৱান, ইয়াৰ পৰা যদি মই ওপৰৰ ফালে গুচি যাওঁ তেতিয়াহ'লে এইটো কোনফালে আছে কোনটো দিশত গৈছোঁ আমি উত্তৰ দক্ষিণ দিশত গৈছোঁ, আমি উত্তৰ দক্ষিণ দিশক কিহেৰে ৰিপ্লেচ কৰিছোঁ ৱাই ৱাই ডেচেৰে ৰিপ্লেচ কৰিছোঁ, গতিকে এক্স অক্ষৰ পৰা ওপৰৰ ফালে গৈছোঁ, ওপৰৰ ফালে গ'লে এইটো কি হ'ব ওৱান, গতিকে এই বিন্দুটো যদি পাওঁ তেতিয়াহ'লে ওৱান ওৱান হ'ব। এতিয়া মোৰ যদি মন যায় মই ইয়ালৈকে আহিম, এইটো বিন্দুলৈকে অহাৰ কাৰণে মই প্ৰথম কি কৰিব লাগিব হয়তো এইটো বিন্দু পাব লাগিব নহয়তো এইটো বিন্দু পাব লাগিব। এতিয়া মই চিধাকৈ নগৈ কিনে এইফালে আহিলোঁ, আহিলে কোনটো দিশত গ'লোঁ তেতিয়াহ'লে এইটো দিশত গ'লোঁ, এইটো কোনটো দিশ আছিলে পূব পশ্চিম দিশ আছিলে, যেতিয়া আমি এক্স এক্স ডেচেৰে ৰিপ্লেচ কৰিলোঁ পূব পশ্চিম দিশটোক আমি কি পালোঁ এইটো অনুভূমিক দিশ পালোঁ বা
एक्स अक्षर दिखत पालो एतिया एतु आसले 0 0 आमी कोन फाले गइसु एक्स अक्षर फोर फाले गइसु ने बाउ फाले गइसु आमी जानु एफाले लेफ्ट हैंड साइड एफाले राइट हैंड साइड आमी कोन फाले गलु तेतिया होला एफाले गलु माने हो फाले किमान गलु आरो एक घर गलु गतिके इयार पर इया लके 1 आसिले इयार पर आको 1 गलु गतिके एतु किमान हबो 2 हबो आरो ऊपर फाले किमान आइसु इयात आमी एक घर आइसिलु गतिके आरो ऊपर फाले जेतुके जुवा नाय इयार स्थानांक किमान हबो 1 ए हबो एतिया एई पॉइंट टु बाबो लागिले आको आमी कोट जाबो लागिबो ऊपर फाले एक घर जाबो लागिबो जदि जाओ तेतिया होले एतुर पर आमी एक्स अक्षर दिखत गति नकरो एक्स अक्षर दिखत जत आसिलु ताटै थाकिम एतिया आमी एफाले हो फाले ना जाओ बाउ फाले ना जाओ आमी कि जाम ऊपर फाले जाम माने कि वाई अक्षर दिखत जाम वाई अक्षर कुन्दु दिखत जाम धनात्मक दिखत जाम ऊपर फाले आमी जेतिया एया हिखिसिलु संख्या रेखा हिखिसिलु तेतिया आमी कि पाइसिलु ऊपर फाले धनात्मक हय तलर फाले ऋणात्मक हय हो फाले गले ধনাত্মক হয় বাও ফালে আহিলে ঋণাত্মক হয় গটিকে আমি কি পালো এতিয়া এইটো বিন্দু লৈকে ওপৰ ফালে উঠি যাব লাগিব ওয়াই অক্ষৰ দিশত গটিকে কি হ'ব ইয়াত ওয়াই স্থানাংক কিমান আছিল 1 আছিল ইয়াত আকো এক ঘৰ ওপৰ লৈকে গলে এটো হৈ যাব 2 এক্স স্থানাংক 2 হৈ যাব আৰু এটো 1 যে আছিল ইয়াৰ লগত এক ঘৰ ওপৰত গলে এটো 2 হৈ যাব গটিকে আমি কিমান পাই গলো 2 2 পাই গলো এনেকে আমি কি কৰিব পাৰো আমি মনৰ চিন্তা কৰিব পাৰো আৰু চিন্তা কৰি কেনে প্ৰত্যেকটো সারিয়ালৰ নামাকৰণ কৰিব পাৰো সারিয়ালৰ নামাকৰণতে কি হ'ব ইয়াত कार्टेशियो स्थानांक प्रणाली स्थानांक हब आम यार पिछर पर्यात स्थानांक प्रणाली विषय बृहत भावे आलोचना करिम एतिया लके आमी एक्सरसाइज 3.1 ओत कोनो एटा वस्तुर अवस्थान दिबो लके हिकिलु यार पिछर आमी नक्सा आकिबो हिकिलु नक्सा आमी सहर एखन नक्सा आकिसिलु क्वेश्चन नंबर 2 याक आमी ऑल अफ अपग्रेड करिले की पाओ कार्टेशियो स्थानांक प्रणाली पाओ एतिया आमी कार्टेशियो स्थानांक प्रणालीर विषय आलोचना करि आसु एक्सरसाइज 3.2 आमा कार्टेशियो स्थानांक प्रणाली विषय लागिबो सो कार्टेशियो स्थानांक प्रणालीत मूलत की थाके दुडाल अक्ष थाके अक्षडाल प्रकृतिते की हाय आमी क्लास 6 मानर पर पायोहा संख्या रेखा हाय आमी एनेका संख्या रेखा पाइसु आमी क्लास 6 त पाइसिलु अनुभूमिक संख्या रेखा अनुभूमिक संख्या रेखा बिलावत की हाय अखंड संख्या संख्या रेखा हाय एतु 0 इयार पुरा आमी राइट हैंड साइडत 1 2 3 4 5 एबिलाक धनात्मक अखंड संख्या बिलाक बहुवाओ आरो लेफ्ट हैंड साइडत ऋणात्मक अखंड संख्या बिलाक बहुवाओ सो इयार पुरा 0 पुरा एफाले की आइ जाय -1 -2 -3 -4 -5 सो एई संख्या रेखा नामर नाम आसिले आमार अनुभूमिक संख्या रेखा आको एके धरनर संख्या रेखा के आमी उलम्ब भाबे आकिले ताक आमी कि बुली क उलम्ब संख्या रेखा बुली क एकटु मय एटा उलम्ब संख्या रेखा आकि थैछु इयात कि आसे एतु 0 हय एतु अखंड संख्यार उलम्ब संख्या रेखा गतिके 0 र पुरा ऊपर फाले धनात्मक अखंड संख्या बिलाक थाकिबो आमी 0 र ऊपर कि लिखिसु 1 2 3 4 5 6 एबिलाक लिखिसु आरो 0 र पुरा तलर फाले कि थाकिबो ऋणात्मक अखंड संख्या बिलाक थाकिबो सो 0 পৰা তলত আমি কি লিখিছো -1 -2 -3 -4 -5 -6 এবিলাক থাকিব ইয়াত মন কৰিবলগীয়া কথা কি দুটা ডাগৰ মাজৰ দূৰত্ব সদায় কি হ'ব লাগিব সমান হ'ব লাগিব ইয়াতো কি পৰস্পৰ অনুক্ৰমিকভাৱে থকা দুটা ডাগৰ মাজৰ দূৰত্ব সদায় কি হ'ব লাগিব সমান হ'ব লাগিব আৰু এই দুটা ডাগৰ মাজৰ দূৰত্বখিনি সদায় কি বুজাব আমাক এক একক বুজাব এতিয়া এটো আছিলে আমাৰ অনুভূমিক সংখ্যা রেখা এটো আছিল আমাৰ উলম্ব সংখ্যা রেখা এই উলম্ব সংখ্যা রেখাটো আৰু অনুভূমিক সংখ্যা রেখাটোয়ে পৰস্পৰে যদি যিটো বিন্দু শূন্য বুজাইছিলে এটো আছিল 0 আৰু উলম্ব অক্ষৰ উলম্ব সংখ্যা রেখাৰ এটো বিন্দু আছিল 0 এতিয়া এই 0 0 বিন্দু যদি প্ৰত্যেককে কটাকটি কৰে তেতিয়া হলে কেনেকুৱা হ'ব এনেকুৱা হৈ যাব অনুভূমিক সংখ্যা রেখাডালক যদি উলম্ব সংখ্যা রেখাডালে কটাকটি করে তেতিয়া হলে এনেকুৱা হৈ যাব এনেকুৱা হলে আমি আকৌ যদি সমান সমান দূরত্ব দাগ কাটি লও তেতিয়া হলে কেনেকুৱা পাম ওপৰ ফালে কি হৈ যাব ওপৰ ফালে ধনাত্মক সংখ্যা বিলাক থাকিব গতিকে আমি লিখিম 1 2 3 4 এবিলাক 1 2 3 4 5 আৰু ইয়াৰ পৰা তলৰ ফালে কি থাকিব ঋণাত্মক অখণ্ড সংখ্যাবিলাক থাকিব যেতিয়া এটো কি আছিল এটো মূল বিন্দু এটো যেটো উলম্ব অক্ষৰালত উলম্ব সংখ্যা ৰেখাৰ যেটো বিন্দু 0 বুজাইছিল সেই বিন্দুটোতে কাটিছে যেটোকে গতিকে এটো হৈ যাব আমাৰ কিমান 0 হৈ যাব ইয়াৰ তলত কি আহিব -1 -2 -3 এবিলাক আহিব সমান সমান দূৰত্বত সো আমি সমান সমান দূৰত্ব জুকি লৈ কেনে দাগ দিব লাগিব
তলৰ ফালে থকা এই দাগবিলাকে আমাক কি বুজাব তেতিয়াহ'লে মাইনাচ ওৱান মাইনাচ টু মাইনাচ থ্ৰী মাইনাচ ফ'ৰ মাইনাচ ফাইভ এইবিলাক বুজাব এতিয়া অনুভূমিকভাৱে থকা অক্ষটোক আমি এক্স অক্ষ বুলি ক'ম এনেকৈ পৰস্পৰে যদি কটাকটি কৰে ইয়াত অভিয়াছলি কিমান ডিগ্ৰী হ'ব এইটো নাইণ্টি ডিগ্ৰী কোণ হ'ব যিহেতুকে এডাল আছিলে উলম্বভাৱে আনডাল আছিলে অনুভূমিকভাৱে দুয়োডালে শূন্য শূন্য যিটো বিন্দু আছিলে দুয়োডালৰে সেই বিন্দুতে কটাকটি কৰিছে ইয়াত কিমান ডিগ্ৰীৰ কোণ হৈছে তেতিয়াহ'লে নব্বৈ ডিগ্ৰীৰ কোণ হৈছে এতিয়া এইটো হ'ব আমাৰ মূল বিন্দু এইটোক আমি অ'ৰে সূচাম এইটো বিন্দুক আমি নামাকৰণ কৰিম অ' বুলি আৰু যিডাল অনুভূমিক সংখ্যাৰেখা আছিলে তাক আমি এক্স অক্ষ হিচাপে ল'ম আমি এইফালে লিখিম এক্স এইফালে লিখিম এক্স ডেচ যিফালে ঋণাত্মক অখণ্ড সংখ্যাবিলাক লিখিছোঁ সেইফালে কি লিখিছোঁ এক্স ডেচ লিখিছোঁ যিফালে ধনাত্মক অখণ্ড সংখ্যাবিলাক লিখিছোঁ সেইফালে কি লিখিছোঁ এক্স লিখিছোঁ আৰু উলম্ব অক্ষৰেখাডালতো একে যিফালে ধনাত্মক সংখ্যাবিলাক লিখিছিলোঁ সেইফালে হ'ব ৱাই আৰু ঋণাত্মক লিখাবিলাক হ'ব কি ফালে কি হ'ব ৱাই ডেচ গতিকে আমি কি পালোঁ দুটা অক্ষ পালোঁ এক্স অক্ষ আৰু এইটো হৈছে ৱাই অক্ষ আমি কি ক'ম এক্স অক্ষক আমি অনুভূমিক অক্ষ বুলি ক'ম ৱাই অক্ষক আমি উলম্ব অক্ষ বুলি ক'ম দুয়োডাল অক্ষই কোনটো বিন্দুত কাটিছে অ' বিন্দুত কাটিছে এতিয়া আমি সংখ্যাৰেখা যেতিয়া আঁকিছিলোঁ তেতিয়া আমি কি কৈছোঁ কোনটো বিন্দুত কাটিছে বুলি কৈছোঁ যিটো বিন্দুৱে অ' শূন্য বুজাইছিলে সেইটো বিন্দুত পৰস্পৰে কাটিছে দুয়োডাল সংখ্যাৰেখাই গতিকে অ' বিন্দুৰ কাৰণে এইটোত কি হ'ব এক্স অক্ষৰ কাৰণেও হ'ব জিৰ' আৰু ৱাই অক্ষৰ কাৰণেও হ'ব জিৰ' এতিয়া এক্স অক্ষৰ যিটো বিন্দুত কাটিছে সেইটো হ'ব এক্স স্থানাংক ৱাই অক্ষক যিটো বিন্দুত কাটিছে সেইটো হ'ব ৱাই স্থানাংক যদি হয় তেতিয়াহ'লে অ' বিন্দুৰ স্থানাংক আমি পাই যাম এক্স স্থানাংক জিৰ' ৱাই স্থানাংক জিৰ' আমি স্থানাংক এনেকুৱাকৈ লিখিম ব্ৰেকেটৰ ভিতৰত প্ৰথম সংখ্যাটোৱে আমাক বুজাব এক্স স্থানাংক আৰু দ্বিতীয় সংখ্যাটোৱে বুজাব আমাৰ ৱাই স্থানাংক গতিকে এইখিনিলৈকে আমাৰ হৈ গ'ল কি অক্ষ দুডালৰ কথা ইয়াত আৰু এটা কথা আছে এক্স অক্ষক আমি সমানে কি কৰিছোঁ দুভাগ কৰিছোঁ কোনে দুভাগ কৰিছে মূল বিন্দু অ'য়ে দুভাগ কৰিছে এই মূল বিন্দু অ'ত এক্স অক্ষ সমানে দুভাগ হৈছে এতিয়া ইয়াৰ এটা ভাগ কি হ'ব ধনাত্মক আনটো ভাগ হ'ব ঋণাত্মক গতিকে এইখিনিক আমি কি বুলি ক'ব পাৰোঁ এই ভাগটোক আমি ক'ব পাৰোঁ ধনাত্মক এক্স অক্ষ আৰু এইফালৰ ভাগটোক আমি ক'ব পাৰোঁ ঋণাত্মক এক্স অক্ষ আৰু এই মূল বিন্দু অ'য়ে কি কৰিছে ৱাই অক্ষকো দুভাগ কৰিছে ওপৰৰ ফালে কি আছে ধনাত্মক অখণ্ড সংখ্যাবিলাক আছে তলৰ ফালে ঋণাত্মক অখণ্ড সংখ্যাবিলাক আছে গতিকে ওপৰৰ ফালে ৱাই অক্ষটোক আমি কি বুলি ক'ব পাৰোঁ ধনাত্মক ৱাই অক্ষ বুলি ক'ব পাৰোঁ আৰু তলৰ ফালে ৱাই অক্ষটোক আমি কি ক'ব পাৰোঁ ঋণাত্মক ৱাই অক্ষ বুলি ক'ব পাৰোঁ এতিয়া অক্ষ দুডালে অ' বিন্দুত কটাৰ ফলত আমি দেখা পাইছোঁ চাৰিটা চোক সৃষ্টি হৈছে চাৰিটা চোক যদি সৃষ্টি হৈছে আমি এই চাৰিটা চোকৰ নামাকৰণ কৰিব লাগে এতিয়া চোক চাৰিটাৰ নামাকৰণ হয় এইটোক আমি কওঁ প্ৰথম চোক এইটোক আমি কওঁ দ্বিতীয় চোক ইয়াৰ পিছত এইটো হ'ব আমাৰ তৃতীয় চোক এইটো হ'ব চতুৰ্থ চোক এতিয়া প্ৰথম দ্বিতীয় তৃতীয় এনেকৈ নিলিখি কেনে প্ৰথম চোকটো আমি এনেকুৱাকৈ বুজাব পাৰোঁ ৰোমান সংখ্যাৰে এইটো দ্বিতীয় চোক ৰোমান সংখ্যাৰে লিখি দিব পাৰোঁ এইটো তৃতীয় চোক ৰোমান সংখ্যাৰে লিখিব পাৰোঁ যিকোনো এটা কৰিলে হ'ব চ' এনেকৈও আমি বুজাব পাৰোঁ চ' আমি কি পালোঁ চাৰিটা চোক পালোঁ এইটো প্ৰথম চোক এইটো দ্বিতীয় চোক এইটো তৃতীয় চোক এইটো চতুৰ্থ চোক আমি যদি মন কৰোঁ আমি কেনেকৈ ঘূৰিছোঁ ঘড়ীৰ কটাৰ বিপৰীত দিশত ঘূৰিছোঁ প্ৰথম চোকৰ পৰা একাদিক্ৰমে পাইছোঁ প্ৰথম দ্বিতীয় তৃতীয় আৰু চতুৰ্থ এতিয়া আমি চাব লাগে প্ৰথম চোকটোত এটা বিন্দু থাকিলে বিন্দুটোৰ স্থানাংকৰ প্ৰকৃতি কেনেকুৱা হ'ব এতিয়া এই বিন্দুটো পাব লাগিলে আমাৰ ৰুল কি আমি হয়তো এক্স অক্ষৰ ফালে যাম নহয়তো ৱাই অক্ষৰ ফালে যাম এইটো বিন্দু পাব লাগিলে আমি দুই ধৰণে যাব পাৰোঁ আমি প্ৰথম এক্স অক্ষৰ দিশত যাব পাৰোঁ এক্স অক্ষৰ দিশত আমি এইটো বিন্দুৱে লৈ লৈছোঁ এইটো বিন্দু লৈ লৈছোঁ এতিয়া এইটো বিন্দু আমি পাব লাগিলে এক্স অক্ষৰ দিশত যদি যাবলগীয়া হয় তেতিয়াহ'লে ইয়ালৈকে যাব লাগিব থ্ৰীলৈকে থ্ৰীলৈকে যোৱাৰ পিছত আমি ৱাই অক্ষৰ দিশত যাম ৱাই অক্ষৰটো কেনেকুৱাকৈ আছিল উলম্বকৈ আছিলে গতিকে থ্ৰীৰ পৰা আমি যদি উলম্বকৈ যাওঁ এনেকৈ গ'লে আমি এই বিন্দুটো পাই যাম গতিকে অনুভূমিকভাৱে কিমান গ'লোঁ জিৰ'ৰ পৰা থ্ৰীলৈকে গ'লোঁ এই বিন্দুটোৰ এক্স স্থানাংক কিমান পালোঁ তেতিয়াহ'লে থ্ৰী উলম্বভাৱে ওপৰলৈকে গৈছোঁ ওপৰলৈকে গ'লে কি হয় পজিটিভ হয় কিমানলৈকে গৈছোঁ ওৱান টু গতিকে এইটো ৱাই স্থানাংক কিমান হ'ব টু হৈ যাব যদি আমি চাওঁ এক্স স্থানাংক আৰু ৱাই স্থানাংক দুয়োটাই কি হয় ধনাত্মক হয় অৰ্থাৎ প্ৰথম চোকত থকা
प्रत्येक बिंदुरे एक्स स्थानांक और वाई स्थानांक कि हम धनात्मक हम इतना द्वितीय चकत थका बिंदु ये लैसो मैं उदाहरण कारण इतना यह बिंदु तो पा लगे एक्स अक्ष ऋणात्मक दिशत प्रथम लगे एक्स अक्ष ऋणात्मक दिशत आटो कि माइनास थ्री आए माइनास थ्री लैक आम लगे गति के बिंदु तो एक स्थानांक कि हम माइनास थ्री हो जा पिछत ऊपर फाले गले आम बिंदु तो पा ऊपर फाले कि वन लेके जा लगे गति के वाई स्थानांक कि हम वन हम गति के द्वितीय चकर एक स्थानांक कि है द्वितीय चकर क्षेत्र एक स्थानांक ऋणात्मक है और वाई स्थानांक धनात्मक है एनेरणे आम जो चिंता करूँ तृतीय चकर कारण कि हम एक वाई दुटा ऋणात्मक हम और चतुर्थ चकर कारण एक स्थानांक धनात्मक हम वाई स्थानांक कि हम वाई स्थानांक ऋणात्मक हम यू आम चिनकटा एने के मनत रख प्रथम चकर कारण दुटा पजिटिव है और द्वितीय चकर कारण कि है एक स्थानांक ऋणात्मक है और वाई स्थानांक धनात्मक है यह आमार मूल कथा आम इतना क्लास नाइन तृतीय अध्याय स्थानांक जमिति इंटर एक्सरसाइज 3.2 लैसो 3.2 क्वेश्चन नम्बर वन आम कैसे तलर प्रति प्रश्न उत्तर लिखा इतना प्रथम प्रश्न तो कार्तीय समतल थका बिंदु एटार अवस्थान निर्णय अनुभूमिक और उलम्बे अंकन कर रेखा दुडाल नाम कि आम अलग आगत आलोचना करल आम मन पेल यू आसे एक्स ओ एक्स डेस और यू आसे वाई ओ वाई डेस आम कैसी अनुभूमिक रेखाडाल एक अक्ष कैसी और उलम्ब रेखाडाल आम कैसी वाई अक्ष गति के यार एन्सार आम लिख पारिम अनुभूमिक रेखाडाल एक्स अक्ष और उलम्ब रेखाडाल वाई अक्ष है सो आमार क्वेश्चन नम्बर वन हल एतिया क्वेश्चन नम्बर टूत आको एक कथाके सुधिछे आमाक सुधिछे एई रेखाडुडाले समतल सृष्टि प्रतिटो अंशर नाम कि आम जानू कि यह अक्ष दुडाले कि एक्स अक्ष और वाई अक्ष समतल चार अंश भाग कर यू आज प्रथम चोक द्वितीय चोक तृतीय चोक और चतुर्थ चोक आम इतना लिखी प्रथम चोक आज तार पास आज द्वितीय चोक इार पद आ तृतीय चोक और शेषर तो आसे चतुर्थ चोक सो अंश चार हम अंश चार नाम कि हम अंश चार नाम हल प्रथम हम प्रथम चोक यार पिछत हम द्वितीय चोक तीन नम्बर हम तृतीय चोक चार नम्बर चतुर्थ चोक सो यह चार अंश भाग कर एक अक्ष और वाई अक्ष कार्तीय समतल इार पद तीन नम्बर सुधिसे यह रेखा दुडाले परस्परक जी बिंदु छेद कर बिंदुटर नाम लिखा एक अक्ष और वाई अक्ष परस्परे परस्परक ओ बिंदुत काटि से अर्थात छेद कर ओ बिंदुटक आम कि कौ कार्तीय समतल मूल बिंदु बुली कौ गति के नम्बर तो आम सुधिसे ये रेखा दुडाले परस्परक जी बिंदु छेद कर बिंदुटर नाम लिखा बिंदुटर नाम कि हम बिंदुटर नाम हम मूल बिंदु मूल बिंदु इक आम सचराचरते ओ जिरो जिरो सूचाओ इ स्थानांक ओ जिरो जिरो है स्थानांक जिरो जिरो है और नाम तो सदा आम ओ दू आम इतना लिखि दूँ इक आम ओ जिरो जिरो सूचाओ सेकेंड
যেটো আমি লাইন লিখিছো এটো ম্যান্ডেটরি নহয় নাম কি নাম মূলবিন্দু হয় ইয়াক আমি কি করো ও 00 রে হুসাও সো আমার 1 অর কোয়েশ্চন নাম্বার 1 2 3 কমপ্লিট হৈ গৈছে নেক্সট আমি কোয়েশ্চন নাম্বার 2 করিম কোয়েশ্চন নাম্বার 2 ত আমি কি করিম এনেকয়া এখন কার্তীয় সমতলত বিন্দুৰ স্থানাঙ্ক চিনাক্ত কৰিবলৈ শিকিম সো আমি নেক্সট কোয়েশ্চন নাম্বার 2 লৈছো কোয়েশ্চন নাম্বার 2 ত আমাক কৈছে চিত্র সোয়া আৰু তলত দিয়া কেইটা লিখা টু ওয়ানত আমাক দিছে বি বিন্দুৰ স্থানাঙ্ক আমি ছবিটো যদি চাও এইটো বি বিন্দু হয় এতিয়া বি বিন্দুৰ পৰা এক্স অক্ষৰ ওপৰত টনা লম্ব এইডাল হয় বিৰ পৰা এইফালে এক্স অক্ষৰ ওপৰত টনা লম্ব এই লম্বডালে কিমানত কাটিছে এক্স অক্ষক মাইনাছ ফাইভ বিন্দুত কাটিছে গতিকে আমি ইয়াৰ এনচাৰ লিখিব পাৰিম এনেকুৱা বি বিন্দুৰ এক্স স্থানাঙ্ক কিমান হ'ব যিহেতুকে বি বিন্দুৰ পৰা এক্স অক্ষত টনা লম্বডালে মাইনাছ ফাইভত কাটিছে গতিকে এক্স স্থানাঙ্ক হ'ব মাইনাছ ফাইভ আৰু বি বিন্দুৰ পৰা ওয়াই অক্ষৰ ওপৰত টনা লম্বডালে ক'ত কাটিছে টুত কাটিছে গতিকে ওয়াই স্থানাঙ্ক হ'ব টু এইটো হৈ গ'ল আমাৰ বি বিন্দুৰ স্থানাঙ্ক ইয়াৰ পিছত আমাক খুৰিছে কুৱেশ্যন নম্বৰ টুত চি বিন্দুৰ স্থানাঙ্ক চি বিন্দু কোনটো হয় এইটো চি বিন্দু হয় আকৌ আমি চাম চি বিন্দুৰ পৰা এক্স অক্ষৰ ওপৰত টনা লম্বডালে ক'ত কাটিছে আমি যদি চাওঁ চি বিন্দুৰ পৰা এনেকৈ ওপৰত এক্স অক্ষৰ ওপৰত টনা লম্বডালে ক'ত কাটিছে ফাইভ দাগ কাটা য'ত আছিলে তাত কাটিছে ধনাত্মক এক্স অক্ষত কাটিছে গতিকে এইটোৰ এনচাৰ কিমান হৈ আছে আমাৰ প্ৰথম আমি এক্স স্থানাংক লিখিব পাৰোঁ যিহেতুকে ফাইভত কাটিছে আমি কি লিখিম ইয়াত বিন্দুটোৰ এক্স স্থানাংক ফাইভ কমা দি কেনে আমি ৱাই স্থানাংক লিখিম এতিয়া চাম চিৰ পৰা ৱাই অক্ষত ক'ত কাটিছে ৱাই অক্ষত মূল বিন্দুৰ তলৰ ফালে কাটিছে কিমান বিন্দুত কাটিছে মাইনাছ ফাইভত কাটিছে গতিকে ইয়াৰ ৱাই স্থানাংক হ'ব মাইনাছ ফাইভ ইয়াৰ পিছত কুৱেশ্যন নাম্বাৰ থ্ৰীত আমাক সুধিছে মাইনাছ থ্ৰী মাইনাছ ফাইভ স্থানাংকৰে চিহ্নিত কৰিব পৰা বিন্দুটো এতিয়ালৈকে আমি বি বিন্দুৰ স্থানাংক পাই গৈছোঁ মাইনাছ ফাইভ টু তাৰপিছত চি বিন্দুৰ স্থানাংক পাইছোঁ ফাইভ মাইনাছ ফাইভ চ' এই দুটা বিন্দু নহয় এতিয়া আমাক সুধিছে মাইনাছ থ্ৰী মাইনাছ ফাইভ মাইনাছ থ্ৰী মাইনাছ ফাইভ হ'লে এক্স স্থানাংক ঋণাত্মক ৱাই স্থানাংক ঋণাত্মক আমি অলপ আগত শিকিছোঁ এক্স স্থানাংক আৰু ৱাই স্থানাংক দুয়োটা কেতিয়া ঋণাত্মক হয় যদিহে বিন্দুটো তৃতীয় চৌকত থাকে এতিয়া তৃতীয় চৌকত আমি যদি চাওঁ চিত্ৰটোত দুটাই বিন্দু আছে এটা হৈছে এইচ এটা হৈছে ই আমি চাওঁ ই বিন্দুটোৰ পৰা টনা লম্বডালে এক্স অক্ষক ক'ত কাটিছে মাইনাছ থ্ৰীত কাটিছে যিহেতুকে ই বিন্দুৰ পৰা এক্স অক্ষৰ ওপৰত টনা লম্বডালে এন বিন্দুত মাইনাছ থ্ৰীত কাটিছে গতিকে ইয়াৰ ই বিন্দুৰ এক্স স্থানাংক হ'ব মাইনাছ থ্ৰী এতিয়া ইৰ পৰা টনা ৱাই অক্ষৰ ওপৰত টনা লম্বডালে ক'ত কাটিছে মাইনাছ ফাইভ য'ত দাগ কটা আছিলে তাত কাটিছে গতিকে ৱাই স্থানাংক হ'ব মাইনাছ ফাইভ গতিকে ই বিন্দুৰ স্থানাংক আমি কিমান পালোঁ মাইনাছ থ্ৰী মাইনাছ ফাইভ কুৱেশ্যন নম্বৰ থ্ৰীত আমাক সুধিছিলে কি মাইনাছ থ্ৰী মাইনাছ ফাইভ স্থানাংকৰে চিহ্নিত কৰিব পৰা বিন্দুটো এইটোৰ এনচাৰ কি হ'ব তেতিয়াহ'লে এইটোৰ এনচাৰ হ'ব ই নেক্সট কুৱেশ্যন নাম্বাৰ ফ'ৰ ফ'ৰত আমাক দিছে টু মাইনাছ ফ'ৰ স্থানাংকৰে চিহ্নিত কৰিব পৰা বিন্দুটো বিন্দুটোৰ আমি যদি চাওঁ এক্স স্থানাংক ধনাত্মক আৰু ৱাই স্থানাংক ঋণাত্মক এনেকুৱা হ'লে বিন্দুটো ক'ত থাকে তৃতীয় চৌকত থাকে চৰি চতুৰ্থ চৌকত থাকে এতিয়া চতুৰ্থ চৌকত থকা বিন্দু চি নহয় চিৰ স্থানাংক ফাইভ মাইনাছ ফাইভ আমি পাই থৈছোঁ কনফাৰ্ম হোৱাৰ কাৰণে আমি জিৰ স্থানাংক চাম আমি এতিয়ালৈকে কি জানিলোঁ বিন্দুটোৰ এক্স স্থানাংক ধনাত্মক ৱাই স্থানাংক ঋণাত্মক গতিকে ই চতুৰ্থ চৌকত থাকিব লাগিব চতুৰ্থ চৌকত থকা বিন্দু এটা হৈছে জি জিৰ স্থানাংক আমি চাম কিমান হয় জিৰ পৰা আমি এক্স অক্ষৰ ওপৰত লম্ব টানিলে লম্বটোৱে ক'ত কাটিছে দুইত কাটিছে গতিকে জি বিন্দুৰ এক্স স্থানাংক হ'ব দুই এতিয়া জি বিন্দুৰ পৰা ৱাই অক্ষৰ ওপৰত লম্ব টানোতে লম্বটোৱে কিমানত কাটিছে মাইনাছ ফ'ৰত কাটিছে ৱাই অক্ষক গতিকে ৱাই স্থানাংক হ'ব মাইনাছ ফ'ৰ আমাক কুৱেশ্যনটো সুধিছিলে টু মাইনাছ ফ'ৰ স্থানাংকৰে চিহ্নিত কৰিব পৰা বিন্দুটো আমি দেখিলোঁ কি জি বিন্দুৰ স্থানাংক হৈছে টু মাইনাছ ফ'ৰ গতিকে এইটোৰ এনচাৰ হৈ আছে আমাৰ জি জি বিন্দুটোক আমি কিহেৰে চিনাক্ত কৰিব পাৰিম টু মাইনাছ ফ'ৰ স্থানাংকৰে চিনাক্ত কৰিব পাৰিম ইয়াৰ পিছত কুৱেশ্যন নম্বৰ ফাইভত আমাক সুধিছে ডি বিন্দুটোৰ ভোজ কুৱেশ্যন নম্বৰ ছিক্সত সুধিছে এইচ বিন্দুটোৰ কোটি ত' ভোজ আৰু কোটি এইটো কি হয় আমি জানিব লাগিব আমি কি কৰোঁ কোনো এটা বিন্দুৰ এক্স স্থানাংকক ভোজ বুলি কওঁ আৰু কোনো এটা বিন্দুৰ ৱাই স্থানাংকক সেই বিন্দুটোৰ কোটি বুলি কওঁ চ' ভোজ হ'লে কি হ'ব এক্স স্থানাংক হ'ব আৰু কোটি হ'লে কি হ'ব ৱাই স্থানাংক হ'ব আমাক সুধিছে ডি বিন্দুটোৰ ভোজ ইয়াত আমি ডি বিন্দু কোনটো আছে এইটো ডি বিন্দু দিয়া আছে এতিয়া আমি ডি বিন্দুৰ স্থানাংক কিমান হয় চাই লওঁ ডি বিন্দুৰ স্থানাংক আমি প্ৰথমতে চেক কৰি ল'লে এক্সৰ ওপৰত কিমানত কাটিছে এক্স অক্ষৰ ওপৰত টনা লম্বডালে ছিক্সত কাটিছে গতিকে ডি বিন্দুৰ এক্স স্থানাংক হ'ব ছিক্স ডি বিন্দুৰ পৰা ৱাই অক্ষৰ ওপৰত টনা লম্বডালে টুত কাটিছে গতিকে ৱাই স্থানাংক হ'ব টু
এতিয়া আমি ডি বিন্দুৰ স্থানাঙ্ক পালো কিমান 6 আৰু 2 আমাক স্থানাঙ্ক নাই হুদা আমাক কি হৈছে ডি বিন্দুটোৰ ভুজ কিমান হয় হৈছে এটোৰ আনসার কি হ'ব তেতিয়া হলে আনসার হ'ব এক্স স্থানাঙ্ক যিমান হয় হিমানে ভুজ হ'ব ইয়াৰ এক্স স্থানাঙ্ক কিমান হয় 6 হয় গটিকে আমি লিখিম 6 ইয়াৰ পিছত কোৱেশ্চন নম্বৰ 6 ত আমাক কৰিছে এইচ বিন্দুটোৰ গতি এইচ বিন্দু কোনটো আমি চাব লাগে এইটো ইয়াত এইচ বিন্দু আছে এইচ বিন্দুটোৰ প্ৰথম আমি স্থানাঙ্ক চাইলাও কিমান হয় এইচৰ ওপৰ এইচৰ পৰা এক্স অক্ষৰ ওপৰত তনা লম্বডালে কিমানত কাটিছে -5 ত কাটিছে গতিকে এক্স স্থানাঙ্ক হৈ আছে -5 ওয়াই অক্ষৰ ওপৰত এইচৰ পৰা তনা লম্বডালে কোট কাটিছে -3 ত কাটিছে গতিকে ওয়াই স্থানাঙ্ক হৈ আছে -3 এতিয়া আমাক কি হৈছে আমাক স্থানাঙ্ক নাই হুদা আমাক হৈছে এইচ বিন্দুটোৰ কোটি আমি মনত ৰাখিব লাগিব ওয়াই স্থানাঙ্কক আমি কি বুলি কও কোটি বুলি কও সো আমি সাম এইচ বিন্দুটোৰ ওয়াই স্থানাঙ্ক কিমান ইয়াত আমি পাইছো -3 গতিকে এইটোৰ আনসার হৈ আছে আমাৰ -3 নেক্সট আমাৰ কোৱেশ্চন নম্বৰ 7 ত হৈছে এল বিন্দুটোৰ স্থানাঙ্ক আমি এল বিন্দুটো চাই লওঁ ক'ত আছে এল বিন্দুটো আমি যদি চাওঁ ওয়াই অক্ষৰ ওপৰত আছে এতিয়া আমি মনত ৰাখিব লাগে ওয়াই অক্ষৰ ওপৰত যদি এটা বিন্দু থাকে সেই বিন্দুটোৰ এক্স স্থানাঙ্ক সদায় শূন্য হয় গতিকে কিয় শূন্য হয় কাৰণ বিন্দুটো এক্স অক্ষৰ মূল বিন্দুৰ পৰা এইফালেও নাই যোৱা এইফালেও নাই যোৱা এতিয়া এলৰ পৰা যদি আমি এক্স অক্ষৰ ওপৰত লম্ব টানো লম্ব কোনডাল হ'ব ওয়াই অক্ষডালে কি হ'ব লম্ব হ'ব এল য'ত 5 দাগ কাটা আছিলে ইয়াত এল বিন্দুটো আছিলে ইয়াৰ পৰা লম্ব টানিলে লম্বডাল কি হ'ব ওয়াই অক্ষডালে হ'ব গতিকে ক'ত পৰিব শূন্য য'ত দাগ কাটা আছে তাত পৰিব মূল বিন্দুতে পৰিব লম্বডাল গতিকে এলৰ এক্স স্থানাঙ্ক কিমান হ'ব এল বিন্দুটোৰ স্থানাঙ্ক হৈছিলে আমি লিখি দিওঁ এনচাৰ এক্স স্থানাঙ্ক হৈ আছে 0 এইটো আমি সদায় মনত ৰাখিব লাগে এক্স ওয়াই অক্ষৰ ওপৰত যদি বিন্দু এটা থাকে তেতিয়াহ'লে তাৰ এক্স স্থানাঙ্ক শূন্য হয় যদি এক্স অক্ষৰ ওপৰত থাকে বিন্দুটো তেতিয়াহ'লে তাৰ ওয়াই স্থানাঙ্ক শূন্য হয় কাৰণ এক্স অক্ষৰ ওপৰত যদি বিন্দু এটা থাকে ই ওয়াই অক্ষৰ দিশত ওপৰৰ ফালেও যাব নালাগে তলৰ ফালেও যাব নালাগে চ' এতিয়া আমি এইটো লৈছোঁ এলৰ আমি এক্স স্থানাংক কিমান পাই গ'লোঁ 0 পাই গ'লোঁ ওয়াইৰ ফালে কিমানত আছে এইটো 5ত আছে গতিকে ওয়াই স্থানাংক হ'ব 5 ফাইনেলি আমাৰ এনচাৰ হৈ গ'ল স্থানাংক 0 5 কাৰ এল বিন্দুটোৰ ক'ত আছে ইয়াত আছে ইয়াৰ পিছত আমি কুৱেশ্যন নম্বৰ 8 চাব লাগে 8ত আছে এম বিন্দুটোৰ স্থানাংক চ' এম বিন্দু ক'ত আছে আমি চাই লওঁ এম বিন্দু আছে এইটো এক্স অক্ষৰ ওপৰত আমি অলপ আগত আলোচনা কৰিলোঁ যদি এক্স অক্ষৰ ওপৰত বিন্দু এটা থাকে তেতিয়াহ'লে তাৰ ওয়াই স্থানাঙ্ক শূন্য হয় এতিয়া এম বিন্দুটো এক্স অক্ষৰ কোনটো বিন্দুত আছে -3 য'ত দাগ কটা আছে ত'ত আছে গতিকে এম বিন্দুটোৰ এক্স স্থানাঙ্ক আমি কিমান পাই আছোঁ এক্স স্থানাঙ্ক পাই আছোঁ -3 যিহেতুকে এম বিন্দুটো এক্স অক্ষৰ -3 বিন্দুটোৰ ওপৰত আছে এতিয়া এমৰ পৰা যদি ওয়াই অক্ষত লম্ব টানো লম্বটো কি হ'ব এক্স অক্ষটোৱে হ'ব আৰু লম্বটোৱে ক'ত কাটিব ওয়াই অক্ষৰ শূন্য যিটো দাগ কটা আছে মূল বিন্দু বুলি যিটো কওঁ আমি তাত কাটিব গতিকে কি হ'ব এই ক্ষেত্ৰত ওয়াই স্থানাঙ্ক 0 হ'ব আকৌ কৈ দিছোঁ যদিহে এক্স অক্ষৰ ওপৰত বিন্দুটো থাকে তেতিয়াহ'লে তাৰ ওয়াই স্থানাঙ্ক সদায় 0 এইখিনিতে আমাৰ কুৱেশ্যন নম্বৰ 2 কমপ্লিট হৈ গ'ল এইখিনিতে আমি এটা কথা মনত ৰাখি থ'ব পাৰোঁ এক্স স্থানাঙ্ক কি হয় এক্স স্থানাঙ্ক সমান ওয়াই অক্ষৰ পৰা দূৰত্ব আৰু ওয়াই স্থানাঙ্ক সমান এক্স অক্ষৰ পৰা দূৰত্ব এইটো জানিব লগা কথা হয় এইটো জানিলে আমি বেলেগ ধৰণে বিশ্লেষণ কৰিব পাৰিম এতিয়া ইয়াত কুৱেশ্যন নম্বৰ 1ত আছিলে -5 2 কাৰ স্থানাঙ্ক আছিলে বি বিন্দুৰ স্থানাঙ্ক আছিলে বি বিন্দুৰ এক্স স্থানাঙ্ক কিমান -5 মাইনাছ চিনটোৱে কি বুজাব লেফ্ট হেণ্ড ছাইডত থকাটো বুজাব আৰু 5টোৱে কি বুজাব দূৰত্ব বুজাব কি আছে তেতিয়াহ'লে লেফ্ট হেণ্ড ছাইডত 5 একক দূৰত্বত আছে ক'ৰ পৰা বি বিন্দুৰ এক্স স্থানাঙ্ক আছে -5 গতিকে ওয়াই অক্ষৰ পৰা 5 একক দূৰত্বত আছে ওয়াই অক্ষৰ লেফ্ট হেণ্ড ছাইডত থাকিব এইটো ওয়াই অক্ষ আছিলে আমি যদি চাওঁ এইফালে লেফ্ট হেণ্ড ছাইড হয় লেফ্ট হেণ্ড ছাইডত কিমান দূৰত্বত আছে 5 একক দূৰত্বত আছে ইয়াৰ পৰা এইখিনি দূৰত্ব কিমান হ'ব 5 হ'ব এতিয়া ওয়াই স্থানাঙ্ক পাইছোঁ 2 ওয়াই স্থানাঙ্ক আমি কি পালোঁ ওয়াই স্থানাঙ্ক হৈছে এক্স অক্ষৰ পৰা দূৰত্ব এইটো 2 পাইছোঁ মানে কি হ'ব মূল বিন্দুৰ পৰা ওপৰত হ'ব ওপৰৰ ফালে কিমান দূৰত্ব এইখিনি 2 একক দূৰত্ব এনেকুৱাকৈ আমি কুৱেশ্যন নম্বৰ 2ত থকা 1ৰ পৰা 8লৈকে গোটেইকেইটা বিন্দুৰ স্থানাঙ্ক আমি এনেকুৱাকৈ বিশ্লেষণ কৰিব পাৰোঁ এক্স স্থানাঙ্ক সমান ওয়াই অক্ষৰ পৰা দূৰত্ব ওয়াই স্থানাঙ্ক সমান এক্স অক্ষৰ পৰা দূৰত্ব
এনেকুৱাকে আমি 1 ৰ পৰা 8 লৈকে গোটেইকেইটা বিন্দুৰ কথা চিন্তা কৰি চাব পাৰো যদিহে আমি বিন্দুবিলাকৰ স্থানাংক এনেকুৱাকে বিশ্লেষণ কৰো তেতিয়া হলে আমাৰ কি হ'ব আমাৰ স্থানাংক জ্যামিতিৰ ওপৰত জ্ঞান কিছু পৰিমাণে বাঢ়িব গতিকে আমি গোটেইবিলাকে আমি সকলোই কি কৰিব পাৰো আটাইবিলাক করে 1 ৰ পৰা 8 লৈকে গোটেইবিলাক করে আমি কি কৰিব পাৰো স্থানাংক x স্থানাংক y অক্ষৰ পৰা দূৰত্ব আৰু y স্থানাংক সমান x অক্ষৰ পৰা দূৰত্ব এই কথাটোৰ আধাৰত আমি চিন্তা কৰি গেনে চাব পাৰো এইখিনিতে আমাৰ কোৱেশ্চন নম্বৰ 2 কমপ্লিট হৈ গ'ল সো আমাৰ এক্সাৰসাইজ 3.2 ইয়াতে কমপ্লিট এতিয়া আমি এক্সাৰসাইজ 3.3 লৈছো এইটো এক্সাৰসাইজত আমি স্থানাংক দিয়া থাকিলে কাৰ্টিয় সমতলত বিন্দুটো চিহ্নিত কৰিবলৈ কৈছিল তো আমাক কোয়েশ্চন নাম্বার 1 অফ দিছে -2 4 3 -1 -1 0 1 2 আৰু -3 -5 এই প্ৰতিটো বিন্দু কোনটো চোক বা কোনডাল অক্ষত আছে কাৰ্টিয় সমতলত সংস্থাপন কৰি তোমালোকৰ উত্তৰৰ যথার্থতা পৰীক্ষা কৰা সো আমি জানো কি যদিহে x অক্ষৰ ওপৰত থাকে তেতিয়া হলে y স্থানাংক শূন্য হ'ব যদি বিন্দুটো y অক্ষৰ ওপৰত থাকে তেতিয়া হলে কি হ'ব x স্থানাংক শূন্য হ'ব যদিহে বিন্দুটো প্ৰথম চকত থাকে তেতিয়া হলে x স্থানাংক আৰু y স্থানাংক দুয়োটাই কি হ'ব ধনাত্মক হ'ব প্ৰথম চকত থাকিলে আমাৰ x স্থানাংক ধনাত্মক হ'ব y স্থানাংক ধনাত্মক হ'ব দ্বিতীয় চকত যদি বিন্দুটো থাকে তেতিয়া হলে কি হ'ব বিন্দুটোৰ x স্থানাংক ধনাত্মক হ'ব সৰি x স্থানাংক ঋণাত্মক হ'ব আৰু y স্থানাংক ধনাত্মক হ'ব তৃতীয় চকত যদি বিন্দুটো থাকে তেতিয়া হলে ইয়াৰ x স্থানাংক আৰু y স্থানাংক দুয়োটাই ঋণাত্মক হ'ব আৰু যদিহে চতুৰ্থ চকত বিন্দুটো থাকে তেতিয়া হলে কি হ'ব ইয়াৰ x স্থানাংক ধনাত্মক হ'ব আৰু y স্থানাংক ঋণাত্মক হ'ব এইকেইটাৰ ওপৰত বেছ কৰি কেনে আমি কি কৰিব পাৰো বিন্দুটো কাৰ্টিয় সমতলত উপস্থাপন নকৰাকৈয়ে কি কৰিব পাৰো বিন্দুটো ক'ত থাকিব ক'ব পাৰো উদাহৰণস্বৰূপে আমাৰ প্ৰথম বিন্দু দিয়া আছে -2 আৰু -4 -2 4 ইয়াত কি আছে x স্থানাংক কি আছে ঋণাত্মক আছে y স্থানাংক ধনাত্মক আছে x স্থানাংক যদি ঋণাত্মক হয় আৰু y স্থানাংক যদি ধনাত্মক হয় বিন্দুটো ক'ত আহে দ্বিতীয় চকত আহিব গতিকে এটো ক'ত থাকিব বিন্দুটো দ্বিতীয় চকত থাকিব এতিয়া ইয়াৰ পিছত দিছিলে 3 -1 3 -1 যদি আমি চাওঁ তেতিয়াহ'লে 3 - 1 ইয়াত x স্থানাংক ধনাত্মক হয় আৰু y স্থানাংক ঋণাত্মক হয় আমি দেখিছোঁ চতুৰ্থ চকত থাকিলে x স্থানাংক ধনাত্মক হয় আৰু y স্থানাংক ঋণাত্মক হয় যিহেতুকে এইটো x স্থানাংক ধনাত্মক আৰু y স্থানাংক ঋণাত্মক গতিকে ই ক'ত থাকিব চতুৰ্থ চকত থাকিব বিন্দুটো চতুৰ্থ চকত থাকিব ইয়াৰ পিছত তৃতীয় বিন্দুটো আমাক দিয়া আছে -1 0 এতিয়া x স্থানাংক দিয়া আছে -1 y স্থানাংক দিয়া আছে 0 এতিয়া যদি x স্থানাংক বা y স্থানাংক শূন্য থাকে আমি মাইনাস থাকে না প্লাস থাকে এটো চাব নালাগে বাকি স্থানাংকটো ইয়াত y স্থানাংক শূন্য আছে y স্থানাংক যদি শূন্য হয় x স্থানাংক ধনাত্মক হোক বা ঋণাত্মক হোক জি হলেও y স্থানাংক শূন্য হলে বিন্দুটো x অক্ষৰ ওপৰত থাকিব গতিকে বিন্দুটো কি লিখিম আমি x অক্ষত থাকিব ইয়াৰ কাৰণ থাকিব কাৰণ বিন্দুটোৰ y স্থানাংক শূন্য ইয়াৰ পিছত আমাক -1 0 ইয়াৰ পিছত আমাক দিছে 1 2 বিন্দুটো ক'ত থাকিব এতিয়া আমি যদি চাওঁ 1 আৰু 2 দুয়োটা ধনাত্মক গতিকে ক'ত থাকিব প্ৰথম চকত থাকিব আমি লিখি দিওঁ 1 2 বিন্দুটো প্ৰথম চকত থাকিব ইয়াৰ পিছত আমাক দিছিলে -3 -5 বিন্দুটো ক'ত থাকিব -- যদি হয় x স্থানাংক আৰু y স্থানাংক দুয়োটা মাইনাস হ'লে ক'ত থাকে তৃতীয় চকত থাকে গতিকে ইয়াত দুয়োটাই মাইনাস আছিলে আমি লিখি দিম -3 - 5 বিন্দুটো তৃতীয় চকত থাকিব এনেকুৱা চকৰ নাম আমি ৰোমান সংখ্যাৰে লিখিব পাৰোঁ ৰোমান সংখ্যাৰে নিলিখিলে আমি লিখি দিব লাগিব এইটো দ্বিতীয় চক চতুৰ্থ চক তাৰপিছত এইটো প্ৰথম চক এইটো তৃতীয় চক এতিয়া এইখিনি আমি কি কৰিলোঁ আমাৰ সাধাৰণ জ্ঞানৰ পৰা আমি জানো যে দুয়োটা যদি x স্থানাংক y স্থানাংক ধনাত্মক হয় প্ৰথম চকত থাকে x স্থানাংক ধনাত্মক x স্থানাংক ঋণাত্মক আৰু y স্থানাংক ধনাত্মক হ'লে দ্বিতীয় চকত থাকে যদিহে x স্থানাংক আৰু y স্থানাংক দুয়োটা ঋণাত্মক হয় তৃতীয় চকত থাকে আৰু
যদি হে x স্থানাঙ্ক ধনাত্মক আৰু y স্থানাঙ্ক ঋণাত্মক হয় তেতিয়া হলে চতুৰ্থ চকত থাকে যদি x স্থানাঙ্ক শূন্য হয় বিন্দুটো y অক্ষত থাকিব যদি হে y স্থানাঙ্ক শূন্য হয় তেতিয়া হলে বিন্দুটো কত থাকিব x অক্ষত থাকিব এইখিনি জ্ঞানৰ পৰা আমি এইখিনি কি কৰিছো বিন্দুকেইটা উপস্থাপন নকৰা কৈ আমি এইখিনি আনসার আমি কৰিছো এতিয়া ইয়াক আমি পৰীক্ষা কৰিব লাগিলে আমি কার্তীয় সমতলখনত বহুৱাই কেনে চাব পাৰো এতিয়া কার্তীয় সমতলত বহুৱাই চোৱাৰ কাৰণে এটো কিমান আছিল -24 এই বিন্দুটো বহুৱাব গলে আমি x অক্ষৰ ফালে -2 কোট আছে চাব লাগিব x অক্ষৰ ফালে -2 ইয়াত আছে গতিকে আমি ইয়াৰ পৰা ডটেড লাইন টানিম লম্ব হোৱাকে ইয়াৰ পিছত আমাক কৈছে y স্থানাঙ্ক কিমান দিয়া আছে 4 গতিকে 4 ৰ পৰা আমি এনেকে লম্ব হোৱাকে আমি ডটেড লাইন টানিম দেখা গৈছে দুয়োটা লম্বই কোট কাটিব এইটো বিন্দুত কাটিব গতিকে এই বিন্দুটোৰ স্থানাঙ্ক হৈ যাব আমাৰ -24 আমি ইয়াত লিখি দিম -24 ইয়াৰ পিছত আমি দ্বিতীয় বিন্দুটো 3-1 বহুৱাব লাগিলে x স্থানাঙ্ক 3 আছে গতিকে এইটো 3 হয় x স্থানাঙ্ক ইয়াৰ পিছত y স্থানাঙ্ক দিয়া আছে -1 y অক্ষত এইটো -1 হয় এটা -1 আৰু 3 3 পৰা তলৰ ফালে লম্ব আকিম আৰু -1 ৰ পৰা এনেকে লম্ব আকিম আকিলে যিটো বিন্দুত কাটিব হেইটো আমাক কি দিব হেইটো বিন্দুৰ স্থানাঙ্ক হ'ব 3-1 সো আমি 3 ৰ পৰা এনেকে লম্ব আকিছো তলৰ ফালে হোৱাকে আৰু -1 ৰ পৰা x অক্ষত y অক্ষত -1 ৰ পৰা লম্ব আকিছো আকিলে দুয়োটাই কোট কাটাকাটি কৰিছে এইটো বিন্দুত কাটাকাটি কৰিছে গতিকে এই বিন্দুটোৰ স্থানাঙ্ক কিমান হ'ব 3-1 আমি ইয়াত লিখি দিব পাৰো 3-1 ইয়াৰ পিছত এইটো আছে -10 অৰ্থাৎ x ৰ x অক্ষত কি হ'ব -1 আৰু y স্থানাঙ্ক শূন্য y স্থানাঙ্ক শূন্য হলে বিন্দুটো ওপৰৰ ফালেও নাযায় তলৰ ফালেও নাযাব ইয়াতেই থাকিব অর্থাৎ x অক্ষতে থাকিব এইটোৰ স্থানাঙ্ক হ'ব -10 ইয়াৰ পিছত বিন্দুটো আছে 12 বিন্দুটো ক'ত থাকিব এইটো x অক্ষত 1 আৰু y স্থানাঙ্ক কিমান আছে 2 গতিকে y অক্ষত এইটো 2 হয় আমি এনেকুৱা কৰিম 1 ৰ পৰা উলম্বভাৱে এটা ৰেখা অংকন কৰিম ডটেড লাইন আৰু 2 ৰ পৰা অনুভূমিকভাৱে এটা ডটেড লাইন অংকন কৰিম অংকন কৰি এই লাইন দুটা ক'ত কাটিছে এইটো বিন্দুত কাটিছে গতিকে এই বিন্দুটোৰ স্থানাঙ্ক কিমান হ'ব এই বিন্দুটোৰ স্থানাঙ্ক হ'ব 12 এতিয়া আমি ইয়াত লিখি দিম 12 ইয়াৰ পিছত তৃতীয় বিন্দুটো আছিলে -3-5 x স্থানাঙ্ক -3 হলে x অক্ষত -3 এইটো বিন্দু হয় আৰু y স্থানাঙ্ক আছিলে -5 y অক্ষত -5 এইটো বিন্দু হয় গতিকে আমি এনেকুৱাকে টানি দিওঁ -3 ৰ পৰা ডটেড লাইন টানিছোঁ এফালে কিমানলৈকে আছিলে -5 আছিলে y স্থানাঙ্ক গতিকে -5 ৰ পৰা এফালে ডটেড লাইন টানিম আমি তাহলে দেখিবলৈ পাইছোঁ এই বিন্দুটোত কি হ'ব দুয়োটা ডটেড লাইন যিটো কি হ'ব x অক্ষ আৰু y অক্ষৰ ওপৰত লম্ব হ'ব আৰু কাটিব ক'ত এই বিন্দুটোত কাটিব সো এই বিন্দুৰ স্থানাঙ্ক আমাৰ কিমান হ'ব এই বিন্দুটোৰ স্থানাঙ্ক হ'ব -3 আৰু -5 x স্থানাঙ্ক -3 কমা দি লিখিম y স্থানাঙ্ক -5 সো আমাৰ গোটেইকেইটা বিন্দু আমাৰ কার্তীয় সমতলখনত উপস্থাপন কৰা হৈ গ'ল এতিয়া আমি চেক কৰিম আমি লিখাটো আছে নাই -24 এইটো -24 ক'ত আছে দ্বিতীয় চকত আছে আমি লিখিছিলোঁ দ্বিতীয় চকত থাকিব 3-1 এইটো হৈছে 3-1 ক'ত আছে চতুৰ্থ চকত আছে আমি লিখিছিলোঁ চতুৰ্থ চকত থাকিব ইয়াৰ পিছত -10 ক'ত আছে x অক্ষৰ ওপৰত আছে এইটো ক'ত আছে ঋণাত্মক x অক্ষত আছে আমি লিখিছিলোঁ x অক্ষত থাকিব সো আমাৰ কাৰেক্ট হৈছে নেক্সট 12 ক'ত আছে প্ৰথম চকত আমি পাইছোঁ 12 আমি ক'ত লিখিছিলোঁ প্ৰথম চকত থাকিব লিখিছিলোঁ ইয়াৰ পিছত লাষ্টলি আছিলে -3-5 ক'ত পাইছোঁ আমি তৃতীয় চকত পাইছোঁ আমি ক'ত লিখিছিলোঁ তৃতীয় চকত থাকিব বুলি লিখিছিলোঁ সো আমাৰ কুৱেশ্যন নম্বৰ 1 কমপ্লিট হৈ গ'ল আমি কি কৰিলোঁ প্ৰথম আমি সাধাৰণ জ্ঞানৰ পৰা ক'ত থাকিব উল্লেখ কৰিলোঁ ইয়াৰ পিছত আমি লেখ কাগজত কার্তীয় সমতলত বহুৱাই কেনে আমি কি কৰিলোঁ আমাৰ উত্তৰৰ যথাৰ্থতা পৰীক্ষা কৰিলোঁ সো কুৱেশ্যন নম্বৰ 1 আমাৰ এইখিনিতে কমপ্লিট এতিয়া আমি কুৱেশ্যন নম্বৰ 2 লৈছোঁ কুৱেশ্যন নম্বৰ 2ত আমাক কৈছে তলৰ তালিকাখনৰ পৰা এক্স ৱাই বিন্দুকেইটা দূৰত্বৰ উপযুক্ত একক লৈ সমতলত সংস্থাপন কৰা সো আমি বিন্দুকেইটা বহুৱাব লাগে প্ৰথম বিন্দুটো হ'ব -2 8 সো -2 হৈছে x স্থানাঙ্ক আৰু 8 হৈছে y স্থানাঙ্ক বিন্দুটোৰ x স্থানাংক -2 আছে গতিকে আমি -2ৰ পৰা যিহেতুকে y স্থানাঙ্ক ধনাত্মক ওপৰৰ ফালে এনেকুৱাকৈ লম্ব হোৱাকৈ আমি ডটেড লাইন টানিম
এতিয়া এই লাইনটোত গোটেইখিনি গোটেইবিলাক বিন্দুতে কি হ'ব, এক্স স্থানাংক মাইনাছ টু হ'ব, ৱাই স্থানাংক এইট আছে। এতিয়া এইটৰ পৰা অনুভূমিকভাৱে যদি আমি এটা ৰেখা অংকন কৰোঁ বা ৱাই অক্ষৰ এক্স অক্ষৰ সমান্তৰাল হোৱাকৈ যদি লম্ব অংকন কৰোঁ বা ৱাই অক্ষৰ ওপৰত লম্ব হোৱাকৈ যদি আমি এটা ৰেখা অংকন কৰোঁ, যিকোনো এটা ক'লে হ'ল, আমি কি পাম, দুয়োটা ডটেড লাইনে ক'ত কাটিব, এই বিন্দুটোত কাটিব, এই বিন্দুটোৰ স্থানাংক হ'ব মাইনাছ টু এইট। এইটো আমাৰ আছিলে এক্স এক্স ডেচ ৱাই ৱাই ডেচ। এতিয়া দ্বিতীয় বিন্দুটো আছিলে মাইনাছ ওৱান ছেভেন, এক্স অক্ষত মাইনাছ ওৱান ক'ত আছে এইটো হয়, এক্স স্থানাংক কিমান আছিলে মাইনাছ ওৱান আছিলে, ৱাই স্থানাংক আছে ছেভেন, গতিকে ইয়াৰ পৰা ওপৰৰ ফালে আমি ডটেড লাইন টানিম লম্ব হোৱাকৈ এক্স অক্ষৰ ওপৰত, বা আমি ক'ব পাৰোঁ ৱাই অক্ষৰ সমান্তৰালকৈ। দুটাৰ যিকোনো এটা কথা ক'লে হ'ব, আমি কি ক'ব পাৰোঁ, ৱাই অক্ষৰ সমান্তৰাল বুলি ক'ব পাৰোঁ, নতুবা এক্স অক্ষৰ ওপৰত লম্ব হোৱাকৈ বুলি ক'ব পাৰোঁ। কিয় ক'ব পাৰোঁ, কাৰণ এক্স অক্ষ আৰু ৱাই অক্ষই পৰস্পৰে লম্বভাৱে কাটে। এতিয়া ৱাই অক্ষৰ ওপৰত ছেভেন য'ত আছে তাৰ পৰা এনেকৈ অনুভূমিকভাৱে এটা ৰেখা অংকন কৰিলে, ডটেড লাইন এটা টানিলে, এই দুয়োটা লাইনে ক'ত কাটিছে, এই বিন্দুটোত কাটিছে, গতিকে এই বিন্দুটোৰ স্থানাংক কিমান হ'ব মাইনাছ ওৱান ছেভেন। আমি ইয়াত লিখি দিম মাইনাছ ওৱান ছেভেন। ইয়াৰ পিছত তৃতীয় বিন্দুটো আছিলে জিৰ' মাইনাছ ওৱান পইণ্ট টু ফাইভ, এক্স স্থানাংক শূন্য, গতিকে ক'ত থাকিব, ৱাই অক্ষৰ ওপৰত থাকিব, ৱাই অক্ষত আমি চাব লাগে মাইনাছ ওৱান পইণ্ট টু ফাইভ। আমি জানো জিৰ' পইণ্ট টু ফাইভ মানে কিমান হয়, চাৰি ভাগৰ এক হয়, গতিকে ওৱান পইণ্ট টু ফাইভ হ'লে কিমান হ'ব, মাইনাছ ওৱান পইণ্ট টু ফাইভ, এইটো মাইনাছ ওৱান আৰু মাইনাছ টুৰ মাজত থাকিব, মাইনাছ ওৱান পাৰ হৈ কেনে কিমান যাব, চাৰি ভাগৰ এক ভাগ যাব, গতিকে মাইনাছ ওৱান আৰু মাইনাছ টুৰ মাজত যদি আমি সমানে চাৰিটা ভাগ বনাওঁ এনেকুৱাকৈ, ইয়াৰে প্ৰথম ভাগটো হ'ব কিমান, মাইনাছ ওৱান পইণ্ট টু ফাইভ হ'ব, কাৰণ জিৰ' পইণ্ট টু ফাইভে কিমান বুজায়, চাৰি ভাগৰ এক বুজায়, গতিকে এই চাৰিটা ভাগৰ এটা ভাগ ল'ব লাগিব, আমি চাৰিটা ভাগৰ প্ৰথম ভাগটো ল'ব লাগিব যিহেতুকে এক বুজায়, গতিকে চাৰি ভাগৰ এক বুজায় কাৰণে প্ৰথম ভাগটো ল'লে এই বিন্দুটো আমাৰ হ'ব, যিটো প্ৰথম দাগ কাটা আছিলে সেইটোৱে হ'ব আমাৰ কিমান, এক্স স্থানাংক জিৰ' হ'ব আৰু ৱাই স্থানাংক হ'ব ওৱান পইণ্ট মাইনাছ ওৱান পইণ্ট মাইনাছ ওৱান পইণ্ট টু ফাইভ। অৰ্থাৎ এনেকুৱা আছিলে মাইনাছ ওৱান আছিলে আৰু মাইনাছ টু আছিলে, মাইনাছ ওৱান আৰু মাইনাছ টুক আমি সমানে চাৰিটা ভাগ কৰিম, চাৰিটা ভাগ কৰিলে এই প্ৰথম ভাগটোৱে বুজাব মাইনাছ ওৱান পইণ্ট টু ফাইভ, দ্বিতীয় যিটো লাইন হ'ব এইটোৱে বুজাব মাইনাছ ওৱান পইণ্ট ফাইভ জিৰ', তৃতীয় যিটো লাইন বুজাব থাকিব এইটোৱে বুজাব মাইনাছ ওৱান পইণ্ট ছেভেন ফাইভ, চতুৰ্থ লাইনটোৱে বুজাব টু পইণ্ট জিৰ' জিৰ', প্ৰথম এইটো ওৱান টাগ কাটাটো কিমান আছিলে ওৱান পইণ্ট জিৰ' জিৰ'। এইখিনি আমাৰ জানিবলগীয়া কথা, গতিকে মাইনাছ ওৱান আৰু মাইনাছ টুক আমি কি কৰিছোঁ, সমানে চাৰিটা ভাগ কৰিছোঁ, প্ৰথম দাগটোত কিমান আহিব তেতিয়াহ'লে তলৰ ফালে জিৰ' পইণ্ট ওৱান, এক্স স্থানাংক হ'ব জিৰ' ৱাই স্থানাংক হ'ব ওৱান পইণ্ট মাইনাছ ওৱান পইণ্ট টু ফাইভ। চ' আমাৰ এইটো হৈ গ'ল। ইয়াৰ পিছত আছে ওৱান থ্ৰী, এক্সৰ ফালে ওৱান এইটো হয়, ৱাই স্থানাংক থ্ৰী এইটো হয়, গতিকে আমি কি কৰিম, ওপৰৰ ফালে ডটেড লাইন টানিম লম্ব হোৱাকৈ এক্স অক্ষৰ ওপৰত। ইয়াৰ পিছত এই ডটেড লাইনটোক আমি ক'ৰ পৰা আকৌ ডটেড লাইন টানিব লাগিব, ৱাই অক্ষৰ থ্ৰীৰ য'ত আছে বিন্দুটো তাৰ পৰা টানিব লাগিব, টানিলে দুয়োটা ডটেড লাইনে এই বিন্দুটোত কাটিব, যদি এইটো বিন্দুত কাটিছে তেতিয়াহ'লে এই মাজৰ বিন্দুটো, এইটো বিন্দুত যদি কাটিছে এই বিন্দুটোৰ স্থানাংক কিমান হ'ব ওৱান থ্ৰী, ওৱান এক্স স্থানাংক ওৱান ৱাই স্থানাংক থ্ৰী। ইয়াৰ পিছত আছিলে থ্ৰী মাইনাছ ওৱান, এক্স স্থানাংক থ্ৰী আৰু ৱাই স্থানাংক মাইনাছ ওৱান, এক্স স্থানাংক থ্ৰী হ'লে এইটো থ্ৰী হয়, ৱাই স্থানাংক মাইনাছ ওৱান হ'লে এইটো মাইনাছ ওৱান আছিলে ইয়াত। চ' আমি কি কৰিম, থ্ৰীৰ পৰা তলৰ ফালে লম্ব হোৱাকৈ এটা ডটেড লাইন আমি টানিম আৰু মাইনাছ ওৱানৰ পৰা এক্স অক্ষৰ সমান্তৰালকৈ বা অনুভূমিকভাৱে আমি এটা ডটেড লাইন টানিম, নতুবা ক'ব পাৰোঁ ৱাই অক্ষৰ ওপৰত লম্ব হোৱাকৈ টানিম। টানিলে এই ডটেড লাইন দুটাই এইটো বিন্দুত কাটিব পৰস্পৰে পৰস্পৰক, গতিকে এই বিন্দুটোৰ স্থানাংক কিমান হ'ব, আমি ৰাউণ্ড কৰি দিছোঁ, এই মাজত থকা বিন্দুটোৰ, ৰাউণ্ডটোৰ মাজত থকা বিন্দুটোৰ স্থানাংক হ'ব এক্স স্থানাংক হ'ব থ্ৰী, ৱাই স্থানাংক হ'ব মাইনাছ ওৱান, গতিকে হ'ব থ্ৰী মাইনাছ ওৱান। এতিয়া আমাৰ
क्वेश्चन नम्बर टूर आटाक बिंदुए उपस्थापन करी चेक कर सब लगे मिलिसे ना ना एक स्थानांक माइनास वाई स्थानांक प्लास माइनास प्लास हमें कत आया बिंदु तो माइनास प्लास हमें वाई स्थानांक प्लास आक स्थानांक माइनास द्वित चौक थी लगे आम चाँव द्वित चौक से ना माइनास टू माइनास द्वित चौक एक माइनास वन सेवेन द्वित चौक तार पास जिरो और माइनास वन पॉइंट टू फाइव एक स्थानांक जिरो हमें वाई अक्षर ऊपर थको लगे चाहो आम देखी कि वाई अक्षर ऊपरते आए वन थ्री हमें प्रथम चौक थको लगे दो प्लास प्रथम चौक आए एक स्थानांक एक बार शेखर तो थ्री माइनास वन एक स्थानांक प्लास वाई स्थानांक माइनास एक स्थानांक प्लास वाई स्थानांक जो माइनास है चतुर्थ चौक थको लगे बिंदु तो चतुर्थ चौक आए गति के आम जी उपस्थापन करपूर्ण शुद्ध है इतना यहखिनि आम क्वेश्चन नम्बर टू हो गल और आम जी चैप्टर आसे चैप्टर तो यही कमप्लीट।